Hello, hello. Okay, yeah, done. ঠিক আছে, all right, so let us start with the rewind series. Okay, rewind series যেনেকৈ আমি সকলোৱে গম পাইছোঁ rewind series কি হয়. rewind series আমাৰ হৈছে প্ৰিলিমছৰ আগে আগে যিখিনি কাৰেণ্ট এফেয়াৰ্ছ সিৰিজ আমি কৰোঁ, এভৰি ইয়াৰ কৰোঁ. 2 years আমি কৰি আহিছোঁ. 2024ত কৰিছিলোঁ, 25ত কৰিছিলোঁ, এণ্ড এইবছৰো কৰিব আমি ওলাইছোঁ. ঠিক আছে, চ' চিন্স মই কি কৈছোঁ যে আমাৰ কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেলি কভাৰ নহয়, ৰাইট? কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেলি আমি থাকি যায় প্ৰিলিমছৰ আগে আগে. তো ৰিৱাইণ্ড সিৰিজে কি কৰে, ৰিৱাইণ্ড সিৰিজে প্ৰিলিমছৰ আগে আগে একদম ক্ৰিস্প কাৰেণ্ট এফেয়াৰ্ছ প্ৰেজেণ্ট কৰিবলৈ ট্ৰাই কৰে. ঠিক আছে, কাৰেণ্ট এফেয়াৰ্ছ ইন এ ভেৰি ক্ৰিস্পি মেনাৰ, আৰু একদম ইম্পৰ্টেণ্ট টপিকছখিনি মই চিলেক্ট কৰি লৈ আহিছোঁ. তো ইয়াত টেবল অফ কণ্টেণ্টছো মই এড কৰিছোঁ ইয়াত. ঠিক আছে, আই হেভ এডেড দ্য টেবল অফ কণ্টেণ্ট অলছ', যে আজি যিটো ভিডিঅ' হ'ব সেই ভিডিঅ'টোত কণ্টেণ্ট কি থাকিব. তো আজিৰ ভিডিঅ'টো হৈ গ'ল ফ্ৰম দ্য মান্থছ অফ আগষ্ট, ছেপ্টেম্বৰ এণ্ড অক্টোবৰ 2025. ঠিক আছে, অ'কে, চ' তোমালোকে জইন কৰিবা ক্লাছটো, হা, প্লিজ জইন দ্য ক্লাছ. অ'কে, উইদাউট ৱেষ্টিং এনি টাইম, let us start with the months of August, September and October 2025 or 40 most important topics. ঠিক আছে, but see, this is the table of contents. আজি যিখিনি টেবল অফ কণ্টেণ্টছ হয়, টেবল অফ কণ্টেণ্টছত এইখিনি বস্তু মই এড কৰিছোঁ. দ্য ভেৰি ফাৰ্ষ্ট ইজ আৱাৰ ভেৰি অ'ন জুবিন দা আৰু তেওঁৰ মুভি ৰৈ ৰৈ বিনালে. ঠিক আছে, দেন আৰ্মেনিয়া আজাৰবাইজান পিচ এগ্ৰিমেণ্ট. তো যেতিয়া তোমালোকক PDF টো প্ৰভাইড কৰা হ'ব, সেই PDFটোক লৈ তোমালোকে এই গোটেই টেবল অফ কণ্টেণ্ট চাব পাৰা, এই টেবল অফ কণ্টেণ্টছ ইউজ কৰি নিজেও পঢ়িব পাৰা. ঠিক আছে, অল ৰাইট, অ'কে. তো এইখিনি টেবল অফ কণ্টেণ্টছ মই দি দিছোঁ, এইখিনি কণ্টেণ্ট থাকিব আমাৰ আজিৰ ভিডিঅ'ৰ. অ'কে, চ' দ্য ভেৰি ফাৰ্ষ্ট আই গেছ আমি শ্ৰদ্ধাঞ্জলি জনাই আমাৰ মৰমৰ জুবিন দাক আমি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ আজি. বিকজ ছেপ্টেম্বৰ কাৰেণ্ট এফেয়াৰ্ছ আছিলে, এণ্ড ছেপ্টেম্বৰত আমি এটা বহুত বেয়া খবৰ পাইছিলোঁ, right? 19th of September was a black day for Assam when the legend himself he passed away. ঠিক আছে, and we shall always remember him. তো এইটো কাৰণে মই এই নিউজটোৰ পৰা ষ্টাৰ্ট কৰিছোঁ. দেন নেক্সট নিউজ মই যিটো মই লৈ আহিছোঁ, দেট ইজ ৰৈ ৰৈ বিনালে. ৰৈ ৰৈ বিনালে ইজ এ 2025 ইণ্ডিয়ান আছামিজ লেংগুৱেজ মিউজিকেল ৰোমেণ্টিক ড্ৰামা ৰিটেন বাই জুবিন গাৰ্গ. অ'কে, আৰু কি কয়, এইটো ৰিলিজ হৈছিলে কেতিয়া, 31st অক্টোবৰ দিনাখন ৰিলিজ হৈছিলে. ঠিক আছে, আৰু অসমত আমাৰ থিয়েটাৰ্ছ পূৰা ফুল হৈ গৈছিলে. ঠিক আছে, বহুত দিনলৈকে টিকেটছ পাবলৈও বহুত অসুবিধা হৈ গৈছিলে, ৰাইট? চ' দিছ ৱাজ দ্য মুভি উইচ কেম আউট অন 31st অক্টোবৰ. ঠিক আছে, তেওঁৰ লাষ্ট মুভি আছিলে এখন. ফাইন, অ'কে. তো জুবিন দাক শ্ৰদ্ধাঞ্জলি জনাই এতিয়া আমি আমাৰ টপিকছবিলাক ষ্টাৰ্ট কৰিব লৈছোঁ. এটা টপিক আছিলে আগষ্টৰ মাহত এটা ইম্পৰ্টেণ্ট নিউজ এটা ওলাইছিলে. ঠিক আছে, দেট ইজ দ্য আৰ্মেনিয়া আজাৰবাইজান পিচ এগ্ৰিমেণ্ট এটা হৈছিলে. ঠিক আছে, চি আৰ্মেনিয়া আজাৰবাইজান কোনখিনি জেগাৰ কাণ্ট্ৰিজ হয় গম পোৱা নে? এই কাণ্ট্ৰিখিনি ক'ৰ হয় গম পোৱা নোপোৱা? চি ষ্টাৰ্ট এটা বস্তু মই কৈ দিওঁ, আজি যিটো ভিডিঅ' হয়, আজি ভিডিঅ'টোত মই MCQ জনা নাই. ঠিক আছে, আগৰ ভিডিঅ'টোত MCQs আছিলে. চ' দুটা ভিডিঅ' এতিয়ালৈকে কৰিলোঁ, এটা ভিডিঅ'ত MCQs আছিলে, এটাত নাছিলে. চ' তোমালোকে মোক জনাবা যে তোমালোকক MCQ টপিকবিলাকৰ লগত MCQs লাগিব নে নালাগিব. তো নেক্সট যিটো ভিডিঅ' আহিব তাত মোৰ টপিকছটো থাকিবই, তাৰ লগে লগে MCQs মই লৈ আহিম যদি তোমালোকে বিচাৰা. ফাইন, অল ৰাইট. চি এটা বস্তু মই সকলোকে ক'ব বিচাৰিছোঁ, চি দিছ ইজ দ্য ৱৰ্ল্ড মেপ, ৰাইট? ৱৰ্ল্ড মেপৰ ভিতৰত তোমালোকে চোৱা, যদি আমি এইটো এই জেগাটোৰ কথা পাতোঁ, ইফ ইউ স্পীক এবাউট দিছ ৰিজন, ইফ ইউ স্পীক এবাউট দিছ এৰিয়া, এই এৰিয়াটোক কি বুলি কয়? হোৱাট ইজ দিছ এৰিয়া ন'ন এজ? এছিয়া. এইটো কি হয়? দিছ ইজ এছিয়া, ৰাইট? আৰু এছিয়াৰো বেলেগ বেলেগ পাৰ্টছ আছে. ঠিক আছে, দিছ ইজ ইষ্ট এছিয়া, অ'কে, দিছ ইজ চাউথ ইষ্ট এছিয়া, ইণ্ডিয়া, নেপাল, ভূটান, পাকিস্তান, বাংলাদেশ, শ্ৰীলংকা, এইখিনি হৈছে চাউথ এছিয়া. ঠিক আছে, এইখিনি আজাৰবাইজান, কাজাকিস্তান, তুৰ্কমেনিস্তান, তাজিকিস্তান, কিৰ্গিস্তান, কাজাকিস্তান, উজবেকিস্তান, এইখিনি হৈছে চেণ্ট্ৰেল এছিয়া. ঠিক আছে, আৰু বাকী থকা যে এই এৰিয়াবিলাক হৈছে কি
এই এৰিয়াখিনি হৈছে ৱেষ্ট এছিয়া আৰু ইয়াৰে ভিতৰত তোমালোকে চাব পাৰা ইয়াৰে ভিতৰত তুমি চোৱা আজাৰবেইজান আৰু আৰ্মেনিয়া ইয়াতে পৰে ঠিক আছে দিছ ইজ আৰ্মেনিয়া দিছ ইজ আজাৰবেইজান তো আৰ্মেনিয়া আজাৰবেইজান কি কাণ্ট্ৰিজ হয় মেইনলি ক'ব গ'লে ৱেষ্টাৰ্ণ এছিয়ান কাণ্ট্ৰিজ বুলি আমি ক'ব পাৰোঁ ঠিক আছে এতিয়া এই এছিয়াৰ ৱেষ্ট এছিয়া USA ইয়াক মিডল ইষ্ট বুলি কয় এই জেগাডোখৰ ইম্পৰ্টেণ্ট কিয় হয় এই জেগাডোখৰ ইমান বেছি নিউজত কিয় আছে 3-4 মাহৰ পৰা ইনফেক্ট লাষ্ট ইয়েৰৰ পৰা নিউজত কিয় আছে ইমান বেছিকৈ বিকজ অফ দ্য US ইৰাণ ৱাৰ ৰাইট এইটো কাৰণে ষ্ট্ৰেইট অফ হৰমুজ এই UAE ওপৰত থকা যিটো ষ্ট্ৰেইট অফ হৰমুজ হয় সেইটো ব্লক কৰি দিছিলে এতিয়াও তুমি চোৱা যিটো কাৰণে আমাৰ প্ৰাইম মিনিষ্টাৰে ৰিচেণ্টলি আজি যেটো ভিডিওটো লাইভ হৈ আছে এই লাইভৰ টাইমত আমি গম পাইছো যে কেদিনমান আগত আমাৰ প্ৰাইম মিনিষ্টাৰে কি বস্তু প্ৰমোট কৰিছে দ্য ৱৰ্ক ফ্ৰম হোম কালচাৰটো প্ৰমোট কৰিছে ৰাইট ফিউৱেল সেভ কৰিবলৈ প্ৰমোট মানে কৈছে তেওঁ আমাক গোল্ড কিনিবলৈ মানা কৰিছে ৰাইট দ্যাট ইজ বিকজ অফ দ্যাট অনগোয়িং ৱাৰ আৰু হেতু কাৰণে এই ৱেষ্ট এছিয়া জায়গাটো খুব ইম্পৰ্টেন্ট হয় গম পাইছা হেতু কাৰণে মই টপিকটো এড কৰিলো ওকে সি মেইনলি আৰ্মেনিয়া আজাৰবেইজানৰ কথা ক'লে ইয়েছ আৰ্মেনিয়া আজাৰবেইজানৰ যদি কথা আমি কওঁ তেতিয়া এটা কনফ্লিক্ট আছিলে সেই কনফ্লিক্টটো হৈ গ'ল দ্য নাগৰ্নো কাৰাবাখ কনফ্লিক্ট এই কনফ্লিক্টটো ডাইৰেক্টলি কুৱেশ্যনত দি দিব পাৰে যে নাগৰ্নো কাৰাবাখ কনফ্লিক্ট কাৰ লগত জড়িত হৈ আছে ডাইৰেক্ট আহিব পাৰে MCQ ফাইন তো নাগৰ্নো কাৰাবাখ কনফ্লিক্ট জড়িত হৈ আছে আৰ্মেনিয়া এণ্ড আজাৰবেইজান লগত You can write this down. ঠিক আছে এই জাস্ট কনফ্লিক্টৰ নাম মনত ৰাখিবা এই কনফ্লিক্টটো নাগৰ্নো কাৰাবাখ কি হয় নাগৰ্নো কাৰাবাখ ইজ দিস ৰিজন এই ককাসাস মাউন্টেন্স আছে ন সি ইয়াত লিখা আছে নাগৰ্নো কাৰাবাখ ইজ এ মাউন্টেনিয়াস ল্যান্ডলক ৰিজন ইন দ্য সাউদার্ন ককাসাস দ্য ককাসাস ইজ এ মাউন্টেন ৰিজন বিটুইন দ্য ব্ল্যাক সি এণ্ড দ্য ক্যাস্পিয়ান সি ককাসাস মাউন্টেন কোন জায়গাত আছে জিওগ্ৰাফিত পঢ়িছো আমি দ্যাট ইজ ৰাছিয়া জৰ্জিয়া আজাৰবেইজান এণ্ড আৰ্মেনিয়া ঠিক আছে ককাসাস মাউন্টেন ওপৰতো কোৱেশ্চন আহিব পাৰে ষ্টেটিক জিওগ্ৰাফি বিকজ এই ৰিজন গুটে এন্টায়াৰ ৰিজনটোৱে নিউজত আছিলে বুজি পাইছা তো এটো কাৰণে মই কি কৈছো চোৱা নাগৰ্নো কাৰাবাখ কনফ্লিক্ট নাগৰ্নো কাৰাবাখ কি হয় পাহাৰৰ জায়গা নাম হয় এই পাহাৰখিনি ক'ত লোকেট হৈ আছে ইন দ্য সাউদাৰ্ন ককাসাস মাউন্টেনিয়াস ৰিজন আৰু ককাসাসৰ কথা যদি আমি পাতো তেতিয়া আমি ক'ব পাৰো যে ককাসাস ৰাছিয়া জৰ্জিয়া আৰু আজাৰবেইজান এণ্ড আৰ্মেনিয়াত লোকেট হৈ আছে ঠিক আছে বাস ইমানটো জানিলে তোমালোকৰ হৈ যাব ওকে আচ্ছা এটা বস্তু মই কৈ দিওঁ তোমালোকক ইণ্ডিয়া এ পিস এগ্ৰিমেন্টটো সাপোৰ্ট কৰে নে yes India support this peace agreement because Armenia and Azerbaijan are a part of the international north south transport corridor এটো কোৱেশ্চন তোমালোকে যদি ভালকে চোৱা যোৱা বছৰ UPSC এ প্ৰিলিমছত সুধিছিলে এই কোৱেশ্চনটো নৰ্থ সাউথ ট্ৰান্সপোৰ্ট কৰিডৰ মানে কি হয় হেতু ওপৰত সুধিছিলে UPSC এ তো APSC এও সুধিব পাৰে ঠিক আছে তো সেই বস্তুটো চাই লবা ইন্টাৰনেশ্যনেল নৰ্থ সাউথ ট্ৰান্সপোৰ্ট কৰিডৰ ফাইন এণ্ড ককাসাস মাউন্টেন্স কোলোকে স্প্ৰেড হৈ আছে ককাসাস মাউন্টেন্স ৰাছিয়া জৰ্জিয়া আজাৰবেইজান এণ্ড আৰ্মেনিয়া আজাৰবেইজানটো ইয়াৰ পৰা পাই যাবা ৰাছিয়া জৰ্জিয়া মনত ৰাখিলে হৈ গ'ল তোমালোকে ফাইন আৰু কোনখিনি সি মাজত আছে ব্ল্যাক সি এণ্ড দ্য ক্যাস্পিয়ান সি ফাইন ওকে মুভিং অন টু দ্য নেক্সট টপিক মিশন সুদৰ্শন চক্ৰ যোৱা বছৰ আগষ্টৰ মাহত প্ৰাইম মিনিষ্টাৰে লঞ্চ কৰিছিলে ঠিক আছে জাস্ট মই টপিকটো কম যে মিশন সুদৰ্শন চক্ৰ কাৰ লগত জড়িত হৈ আছে বা কি বস্তু হয় হোৱাট ইজ মিশন সুদৰ্শন চক্ৰ বুজি পাইছা তো হোৱাট ইজ মিশন সুদৰ্শন চক্ৰ seeks to develop air defense system aimed at neutralizing enemy defense infiltration and enhancing India's offensive capabilities তো মিশন সুদৰ্শন চক্ৰ হৈ গৈছে তোমাৰ এয়াৰ ডিফেন্স সিস্টেমটো ডেভেলপ কৰাত সহায় কৰে সিম্পলি কোৱেশ্চন দিব পাৰে যে মিশন সুদৰ্শন চক্ৰ কিহৰ কাৰণে হয় ডিপ সি মাইনিং সাপোজ মই কৈছো তোমাৰ এয়াৰ ডিফেন্স ল্যান্ড ডিফেন্স ঠিক আছে তো এটো হৈ যাব এয়াৰ ডিফেন্সৰ লগত জড়িত হৈ আছে বাস ইমানখিনি বস্তু গম পালেও মোৰ দেন এনাফ হয় ঠিক আছে তোমালোকে যদি টপিকটো গম পোৱা ন মিশন ক্ৰু টপিকটো যদি গম পোৱা যেনেকুৱা ধৰণৰ কোৱেশ্চনে আহক তোমালোকে আইডিয়া লগাই এইটো বস্তুটো ক্ৰেক কৰিব পাৰিবা ঠিক আছে ওকে
It will be a part of the multi-layered missile defense system of India. Missile defense system of India. Okay? Hey bostutu bahut bhalke monot rakhiba. Fine? Okay. তোমালোকে লাষ্ট ইয়াৰ চি এইখিনি বস্তু লাষ্ট ইয়াৰ নিউজত বহুত বেছি আছিলে বিকজ লাষ্ট ইয়াৰ কি হৈছিলে 22 এপ্ৰিলত দ্য পাহলগাম এটেক হৈছিল ঠিক আছে তাৰপিছত 7th মে 2025ত অপাৰেশ্যন সিন্দুৰ লঞ্চ কৰিছিলে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে ৰাইট এণ্ড সেই টাইমত এই গোটেই যিমানখিনি ৱেপনছ আছিলে ৱেপনছখিনি ডিফেন্স ছিষ্টেমখিনি নিউজত আছিলে ফাইন কিন্তু আনফৰ্চুনেটলি যোৱা বছৰ APSCয়ে নুসুধিলে একো APSCয়ে ইয়াৰ পৰা একো কাৰেণ্ট এফেয়াৰ নুসুধিলে ৰাইট তো ইট ইজ হাই পচিবিলিটি এবাৰ সুধিব পাৰে এবাৰ সুধিবও পাৰে ফাইন চি তোমালোকে যদি ইণ্ডিয়াৰ ডিফেন্স এয়াৰ ডিফেন্স চিষ্টেম চাবলৈ হয় S-400 চাবা S-400 কোনখন দেশৰ পৰা আমি লৈছোঁ ৰাছিয়া য়েছ ঠিক আছে একুৱাৰ্ড ফ্ৰম ৰাছিয়া দেন এটা বস্তু চাবা প্ৰজেক্ট কুশা চাবা প্ৰজেক্ট কুশা মিছন সুদৰ্শন চক্ৰ প্লাছ প্ৰজেক্ট কুশা চাবা প্লিজ ৰাইট ইট ডাউন প্ৰজেক্ট কুশাটো লিখি লোৱা সকলোৱে ওকে প্ৰজেক্ট কুশা চাবা প্ৰজেক্ট কুশা কি হয় হোৱাট ইজ প্ৰজেক্ট কুশা মই কৈ দিছোঁ ইয়াত এতিয়া প্ৰজেক্ট কুশা কি হয় প্ৰজেক্ট কুশা এটা DRDO ইনিচিয়েটিভ হয় কাৰ ইনিচিয়েটিভ হয় এইটো সুধিব পাৰে প্ৰজেক্ট কুশা কাৰ ইনিচিয়েটিভ লিখি লোৱা এইটো DRDO ইনিচিয়েটিভ হয় প্ৰজেক্ট কুশা অবজেক্টিভ কি হয় টু বিল্ড ইণ্ডিয়াছ indigenous multi-layered long surface to air missiles এটো বিল্ড কৰা অবজেক্টিভ হয় প্ৰজেক্ট কুশাৰ ঠিক আছে এই বস্তুটো মনত ৰাখিবা বহুত ভালকে ওকে হেতু মনত ৰাখিবা কাৰ হয় ওকে আচ্ছা তোমালোকে আৰু কেইটামান বস্তু চাব লাগিব when you speak about defense that is what is iron dome কি হয় ওকে হেতু চাই লবা what is iron dome ইজৰাইলৰ হয় iron dome ঠিক আছে iron dome কাৰ হয় iron dome belongs to Israel fine iron dome is of Israel okay ইজৰাইলৰ ডিফেন্স ইজৰাইল নিউজত আছে এতিয়া ইজৰাইলটো এটাক কৰিছে ন ইৰানৰ ওপৰত তো ইজৰাইলৰ এটো বস্তু আহিব পাৰে ফাইন দে আইৰন ডোম কি হয় ইজৰাইলৰ আইৰন ডোম হৈছে গ্ৰাউণ্ড টু এয়াৰ ডিফেন্স সিস্টেম স্টেটমেন্ট দিব পাৰে যে আইৰন ডোম কি হয় সারফেস টু সারফেস দিব পাৰে স্টেটমেন্টটো ভুল হ'ব ইট ইজ গ্ৰাউণ্ড টু এয়াৰ ডিফেন্স সিস্টেম আইৰন ডোম ঠিক আছে okay itu sala project kusha sala iron dome sala right eta third saba third ki hoy THAAD third ki hoy third is terminal high altitude area defense okay third ki hoy third is terminal high altitude area defense okay it is an American third full form দিব পাৰে তো টার্মিনাল হৈছে high altitude হৈছে area defense ঠিক আছে নাম দিয়ে গম পাইছা যেটো আমেরিকান এন্টি মিসাইল সিস্টেম হয় এটো কি হয় এটো আমেরিকান এন্টি মিসাইল সিস্টেম হয় থাৰ্ডৰ কথা আহিব পাৰে এবাৰ
সিন্স ৱাৰ চলি আছে এইটো আমি ভালকৈ কভাৰ কৰিম ইয়াত মই ভালকৈ কভাৰ কৰা নাই বিকজ এইটো যেতিয়া মাৰ্চ 2026 কাৰেণ্ট এফেয়াৰ্ছ কৰিম তাত এই গোটেইখিনি বস্তু আকৌ কভাৰ কৰিম বিকজ মাৰ্চতে এটেক ষ্টাৰ্ট হৈছিলে ৰাইট আয়াতুল্লাহ মাৰি পেলাইছিলে ন এইটো তোমালোকে পঢ়িছিলা নাই মাৰ্চ 2026 ষ্টাৰ্টিঙতে ইৰাণৰ আয়াতুল্লাহ মৰি গৈছিলে ঠিক আছে হি ৱাজ টাৰ্গেটেড বাই US তো তাৰ পাছত এইখিনি নিউজ আৰু ইম্পৰ্টেণ্ট হৈ যাব ইয়াত মই লিখাই দিছোঁ চ' দেট পাছত গৈ ৰিভিজনো হৈ যায় আমাৰ ফাইন অ'কে ওকে ঠিক আছে মুভিং অন টু দ্য নেক্সট টপিকলৈ আগবাঢ়ি যাওঁ এতিয়া আমি নেক্সট টপিক হৈছে কেৰালা বিকামছ ইণ্ডিয়াছ ফাৰ্ষ্ট ফুল্লি ডিজিটেলি লিটাৰেট ষ্টেট অ'কে ডিজিটেল লিটাৰেচিৰ ওপৰত এতিয়া কুৱেশ্যন আহিবও পাৰে ঠিক আছে তো ডিজিটেল লিটাৰেচিৰ ওপৰত এতিয়া আহিব পাৰে কুৱেশ্যন অ'কে এবাৰ প্লিজ চেক কৰাচোন লাইভটো কিবা দিগদাৰ হৈছে নি স্মুথ হৈ আছে লাইভটো লাইভটো লাগি ধৰিছে নি ঠিক আছে ন অ'কে অলৰাইট এতিয়া চোৱা নেক্সট হৈ গ'ল টপিক কেৰালা ইণ্ডিয়াছ ফাৰ্ষ্ট ফুল্লি ডিজিটেলি লিটাৰেট ষ্টেট Kerala has been declared the first fully digitally literate state in India, marking a milestone in bridging the digital divide through the Digi Keralam project. Okay? Digi Keralam project কাক টার্গেট করে হেতু কোশ্চেন আহিব পাৰে ঠিক আছে Digi Keralam projecte কাক টার্গেট করে that question might come হেতু হৈছে senior citizens, homemakers and digitally excluded groups using youth volunteers and the K-Smart platform কি হয় Kerala solutions for managing administrative reformation and transformation ঠিক আছে তো কোশ্চেন ডাইৰেক্টলি এটো আহিব পাৰে what is digital literacy it is the ability of individuals and communities to understand and use digital technologies for meaningful actions within life situations তো এটো statement wise দিব পাৰে যে digital literacy কি হয় প্ৰথম সেকেন্ড হৈ গল what is the Digi Keralam project আৰু কি ইউজ কৰে Digi Keralam project it uses the K-Smart platform plus youth volunteers কাক টার্গেট করে targeted মানুহখিনি কথা পঢ়িবা that is senior citizens homemakers and digitally excluded groups fine এইখিনি মানুহক টার্গেট কৰে তোমাৰ Digi Keralam project হবনে ঠিক আছে ইমানখিনি জানিলে হৈ যাব কাক টার্গেট কৰে আৰু ডিজিটাল লিটাৰেসি কি হয় তো আজিৰ দিনৰ ডিজিটাল লিটাৰেসি বহুত ইম্পৰ্টেন্ট হয় ন why because তোমালোকে চাবা ইন্টারনেট the right to internet has become মানে ফান্ডামেন্টাল রাইটসৰ পাৰ্ট বুলি কৈ দিছে ঠিক আছে সুপ্ৰিম কোৰ্টে কৈছিলে আৰ্টিকল 21 পাৰ্ট হয় ৰাইট আৰু তাৰ পিছত কি কয় তোমাৰ ইভেন কেৰালা হাই কোৰ্টেও কৈছিলে গম পাইছা যে আৰ্টিকল 19 পাৰ্ট হয় বুজি পাইছা নে তো রাইট টু ইন্টারনেট has become a very important part a very important component of কি কয় the constitution because ইন্টারনেট নাথাকিলে বহুতৰ বিজনেসে নচলে কাৰ কাৰণে নচলে বিজনেস কস অনলাইন টিচাৰ্স যিসকলে অন ইউটিউবত ক্লাছেছ কৰায় ৰাইট এণ্ড ভেৰি আইৰনিকেলি মই কৰাই আছোঁ এতিয়া ঠিক আছে তাৰপিছত আৰু যিসকলে কি কৰে ই কমাৰ্চৰ লগত জড়িত হৈ আছে তাৰপিছত আৰু তুমি চাবা ইভেন আজি দিনতো বহুত মানুহে স্কেনাৰ্ছ ইউজ কৰে পেমেণ্টছবিলাক হৈ থাকে ডিজিটেলি পেমেণ্ট কৰে তো এইখিনি বস্তুৰ কাৰণেতো অবভিয়াছলি উই উইল নিড হোৱাট ডিজিটেল লিটাৰেচি আৰু শিকাটো বহুত দৰকাৰী হৈ গৈছে আজিৰ দিনত অ'কে তো এইটো এটা টপিক আছিলে সেইকাৰণে মই কভাৰ কৰিলোঁ আৱাৰ নেক্সট টপিক ইজ PM বিকশিত ভাৰত ৰোজগাৰ যোজনা যোৱা বছৰ এইটো প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে ইণ্ডিপেণ্ডেন্স ডে টাইমত এইটো স্কিমটো লঞ্চ কৰিছিলে দেট ইজ ৰোজগাৰ বুলি যেতিয়া তুমি দেখিছা তেতিয়া গম পাইছা যে এইটো এমপ্লয়মেণ্ট জেনেৰেশ্যন স্কিম আছিলে হয় মানে ঠিক আছে এইটো এমপ্লয়মেণ্ট জেনেৰেশ্যন স্কিম হয় এইটো যেতিয়া তোমালোকে ৰোজগাৰ ৱৰ্ডটো দেখা পাইছা ঠিক আছে তো চোৱা দ্য স্কিম উইল হেল্প ফৰ্মেলাইজ দ্য ৱৰ্ক ফ'ৰ্চ দ্য প্ৰভাইডিং social security coverage to crores of young men and women target ki hoy viksit bharat rozgar yojana target to ki hoy creation of 3.5 crore jobs by 2027 see APSC ki kore gom paisa APSC ki kore ei bilakot khele creation of
3.5 crore jobs by 2030 di dibo scheme or objective but etu bhul hobo 2027 hoy objective to ka job bosor tumaloke swan asila job bosor eta question ahisile no je notun finance commissioner mar period to ki hoy to tenuka dhornor period dibo pare so 2027 nor target hoy to monot rakhiba ha Viksit Bharat Rozgar Yojana target hoise 2027 আর দুটা পার্টত এই স্কিমটো ফর্মালাইজ কৰা হৈছে ওকে পার্ট এ ফার্স্ট টাইম এমপ্লয়িজ ওকে এলিজিবিলিটি একটু তোমালোকে চাব পাৰা মই জাস্ট কৈছো যে কেনেকৈ পঢ়িব লাগে এই স্কিম স্কিমছটো বুজাবলগীয়া একো নাথাকে বাট জাস্ট স্কিমত তোমালোকে কি কয় মই জাস্ট দেখাই দিছো যে স্কিমৰ কোনখিনি বস্তু গুৰুত্ব দিবা এইটো বস্তু 3.5 crore jobs plus 2027 এই ইয়াৰটো আৰু সেইটো বস্তু গুৰুত্ব দিব লাগিব ফাইন আমাৰ নেক্সট এটা ইম্পৰ্টেণ্ট নিউজ আছিলে যোৱা বছৰ দ্যাট ইজ দ্য ইউনাইটেড নেশ্যন ডেভেলপমেণ্ট প্ৰগ্ৰামৰ ইকুৱেটৰ ইনিচিয়েটিভ এৱাৰ্ড আহিছিলে যোৱা বছৰ ওকে হোৱাট ইজ দ্য ইকুৱেটৰ ইনিচিয়েটিভ এৱাৰ্ড ইকুৱেটৰিয়েল কাণ্ট্ৰিজক যিখিনি ইকুৱেটৰিয়েল কাণ্ট্ৰিজ থাকে সেই কাণ্ট্ৰিজবিলাকত এইটো এৱাৰ্ড দিয়া হয় ঠিক আছে আৰু যিখিনিয়ে ভাল কাম কৰি আছে যেনেকৈ চোৱা আমাৰ ইণ্ডিয়াৰ এটা সেলফ হেল্প গ্ৰুপ আছে 2018ত ষ্টাৰ্ট হৈছিলে সেই সেলফ হেল্প গ্ৰুপটো যাৰ নাম আছিলে বিবি ফাতিমা উইমেন্স Self Help Group from Tirtha village in Karnataka's Dharwad district won the prestigious Equator Initiative Award by United Nations Development Program. So, this Self Help Group to naam monot rakhiba aru korpora hoy to monot rakhiba Tirtha village in Karnataka's Dharwad district. ঠিক আছে okay এই বস্তুটো বহুত ইম্পৰ্টেণ্ট This United Nations Development Program prize honors community led nature based solutions for sustainable development and climate resilience মানে যিসকলে ক্লাইমেটৰ কাৰণে বা কি কয় এনভাইৰনমেণ্টৰ কাৰণে যিখিনিয়ে কাম কৰে তো সেইখিনি সেলফ হেল্প গ্ৰুপ বা সেইখিনি অৰ্গেনাইজেশ্যনক এৱাৰ্ডটো দিয়া হয় The Bibi Fatima Self Help Group is the only Indian winner among 10 global recipients from 9 countries. The Equator Prize is awarded annually. এইটো চাবাহা কেতিয়া দিয়া হয় annually না তোমাৰ দুবছৰ মূৰে দিয়া হয় তো এইটো ইকুৱেটৰ ইনিচিয়েটিভ এৱাৰ্ডটো এনুৱেলি দিয়া হয় ঠিক আছে কাক দিয়া হয় given to indigenous people to recognize indigenous people and local communities protecting biodiversity and promoting sustainable livelihoods okay আচ্ছা এটা কথাটো হৈ গল the point is যে বিবি ফাতিমা women self help group এ কিহত কাম কৰিছে গম পোৱা নে হেতি কিহত কাম কৰিছে কোনটো এৰিয়াত কাম কৰিছে বিবি ফাতিমা self help group এ they are working on agriculture ঠিক আছে they are working on agriculture হেতু মনত ৰাখিবা আৰু টপিকটো দি দিছো মই they are working on agriculture ঠিক আছে এটো চোৱা অলপ ডিটেইলছ আছে ইয়াত ডিটেইলছ কিনি কি হৈছে it is awarded after every 2 years sorry ইয়াত বহুত ভুল হ'ল এটো কারেক্ট হয় দুবছৰ মূৰে দিয়া হয় এৱাৰ্ডটো ঠিক আছে it is awarded after every 2 years it is also referred to as the Nobel Prize for Biodiversity Conservation prize money to চাই লবা $10,000 দিয়া হয় ওকে প্রাইজ মানি হুদিব পাৰে দুবছৰ আগত APSC এ মানি হুদিছিলে গম পাইছা অসম বৈভৱ অসম গৌৰৱ অসম সৰোবৰ মানিটো হুদি দিছিলে হেতু কাৰণে APSC এটো কাম কৰে যে প্রাইজ মানিটো হুদি দিয়ে This year's award selection was based on the theme hudibo pare women and youth leadership for nature based climate action okay theme to saba women and youth leadership for nature based climate action this was the theme our self help group to because ami koi diu it was founded in 2018 in Tirtha Karnataka India the Bibi Fatima self help group is a women led grassroots initiative transforming rural livelihoods through sustainable agriculture, women empowerment and climate resilience. Mujhe paisa na? Yes. This is the entire details of this award. So see, mane moi ki ko bisarisu. 3 বছৰ আগত যেতিয়া APSC এ 900 পোষ্টৰ কাৰণে এক্সাম পাতিছিলে তেতিয়া তোমালোকে চাবা যে তেতিয়া চ্যাম্পিয়নছ অফ দা আৰ্থ এৱাৰ্ড পাইছিলে পূৰ্ণিমা দেৱী বৰ্মনে মনত আছে নে নাই পূৰ্ণিমা দেৱী বৰ্মনক আমি কিহৰ কাৰণে চিনি পাওঁ for Hargila protection right to Hargila protection karone bahut famous hoy in fact world famous hoy gol teo etia to he time mot teo loge loge kune paisile
চেম্পিয়নছ অফ দ্য আৰ্থ এৱাৰ্ড সেইটো ইউনাইটেড নেশ্যনৰে এইটো এৱাৰ্ড আছিলে এতিয়াও দিয়া হয় এইটো এৱাৰ্ড ঠিক আছে চ' এইটো কাৰণে মই কৈছোঁ চোৱা এইখিনি বস্তু পঢ়াটো বহুত ইম্পৰ্টেণ্ট হয় এৱাৰ্ডছবিলাকৰ বিষয়ে আৰু এইটো হৈছে অলপ আনকমন এৱাৰ্ড মানে ইমানকৈ কোনো গম নাপায় তো এইটো দিবও পাৰে আৰু এইবাৰ মই ক'ম যে কাৰেণ্ট এফেয়াৰ্ছৰ ৱেইটেজ অলপ থাকিব পাৰে বিকজ আমাৰ চি এম ছাৰে যেনেকৈ এনাউন্স কৰিছিলে যে অলপ পেপাৰটো অলপ পেটাৰ্ণ চেঞ্জ কৰিব লাগে তো গতিকে এটা বস্তুটো মই ক'ম তোমালোকক গোটেই পেপাৰটো যে কাৰেণ্ট এফেয়াৰ্ছৰে আহিব সেইটো কেতিয়াও হ'ব নোৱাৰে ৰাইট দেট ইজ এন ইম্পচিবল থিং অ'কে বাট মই কি কৈছোঁ যে তোমালোকক ষ্টেটিক পাৰ্টটো আহিবই বাট কাৰেণ্ট এফেয়াৰ্ছ চাগে অলপ বেছিকৈ দি দিবও পাৰে সেইকাৰণে এনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছ মই কভাৰ কৰাই দিছোঁ ফাইন অ'কে নেক্সট দ্য স্লিনেক্স এক্সাৰচাইজ স্লিনেক্স বুলি যেতিয়া তোমালোকে চাবা তো তোমালোকে দেখিছাই কিছুমান এক্সাৰচাইজেছ থাকে যাৰ নাম দেখিলে গম পাই যায় যে এইটো কাৰ কোনখিনি কাণ্ট্ৰিৰ মাজত হৈ আছে তো শ্লি হৈছে তোমাৰ কি হোৱাট ইজ শ্লি য়েছ শ্ৰীলংকা এণ্ড আই বুলি ক'লে কি ইৰাণ য়েছ ইণ্ডিয়া তো যদি কভাৰ কৰিছোঁ ন মই এইটো স্লিনেক্সটো কিয় কভাৰ কৰিছোঁ গম পোৱা নে বিকজ ইণ্ডিয়াৰ লগত এইটো এক্সাৰচাইজ হয় ইণ্ডিয়া শ্ৰীলংকা স্লিনেক্স এক্সাৰচাইজ যোৱা বছৰ হৈছিলে দ্য 12th edition of the Slinex of the India Sri Lanka Slinex bilateral হয় এইটো চাবা ঠিক আছে ট্ৰাইলেটাৰেল হয় মাল্টিলেটাৰেল হয় বাইলেটাৰেল হয় সেইটো চোৱাটো ইম্পৰ্টেণ্ট হয় ফাইন তো এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় এইটো ক'ত হৈছিলে কলম্বোত হৈছিলে এইটো ঠিক আছে দে পেড ট্ৰিবিউট এট দ্য ইণ্ডিয়ান পিচ কিপিং ফ'ৰ্চ মেমৰিয়েল বাছ এইটো চালে হৈ গ'ল যে এইটো বাইলেটাৰেল হয় নে ট্ৰাইলেটাৰেল হয় স্লিনেক্স 25 হৈছে 12th edition এডিশ্যনটো লিখি ল'বা 12th edition হয় অ'কে এডিশ্যনটো লিখিবা 12 নম্বৰ এডিশ্যন হয় এণ্ড এইটো হৈছে ইণ্ডিয়া শ্ৰীলংকা ঠিক আছে আচ্ছা ইণ্ডিয়া শ্ৰীলংকাৰ মাজত আৰু এটা হয় তোমাৰ এক্সাৰচাইজ দেট ইজ মিত্ৰ শক্তিও লিখি লোৱা exercise mitra shakti okay mitra shakti to military hoy ha mitra shakti is military exercise okay all right ya tumi dekhisa slinex to naval exercise hoy to thik ase slinex is a naval exercise okay slinex হৈছে নেভি এক্সাৰচাইজ মিত্ৰ শক্তি হৈছে মিলিটাৰী এক্সাৰচাইজ এইটো সুধিব পাৰে গম পাইছা যে স্লিনেক্সটো কি হয় ষ্টেটমেণ্ট দিব পাৰে স্লিনেক্সটো মিলিটাৰী হয় বাট ইট ইজ ৰং স্লিনেক্স হৈছে তোমাৰ নেভি আৰু তোমাৰ মিত্ৰ শক্তি হৈছে তোমাৰ মিলিটাৰী ঠিক আছে শ্ৰীলংকা কথা পাতিব গ'লে শ্ৰীলংকা কেপিটেল হৈছে কলম্বো আৰু এই বছৰ সেই এক্সাৰচাইজটো কলম্বোতে হৈছিলে ফাইন অল ৰাইট মুভিং অন টু দ্য নেক্সট টপিক তো মিলিটাৰী এক্সাৰচাইজেছবিলাক আহি থাকে আৰু কেনেকুৱা ধৰণৰ ডিটেইলছ চাব লাগে বুজি পাইছা নহয় যে এক্সাৰচাইজটো মিলিটাৰী হয় নে নেভি হয় নে এয়াৰ ফ'ৰ্চৰ এক্সাৰচাইজ হয় সেইটো চাবা এই এক্সাৰচাইজটো কেই নম্বৰ এডিশ্যন হয় সেইটো চাবা কাৰেণ্ট এফেয়াৰৰ তাৰপিছত চাবা যে কি কয় কেতিয়া ষ্টাৰ্ট হৈছিলে নেক্সট ষ্টাৰ্ট হৈছিলে 2005ত আৰু বছৰে হয় নে দুবছৰ মূৰে হয় সেইটোও চাই ল'বা ফাইন অল ৰাইট Moving on to the next topic. Yes, এইটো টেক্সটটো হৰুৱে থাকি গ'ল ডাঙৰ কৰা নহ'ল একচুৱেলি 71st National Film Awards. So Film Awards লগত কোন ইণ্টাৰেষ্টেড হৈ আছে how many of you are interested in Film Awards? Film Awards চোৱা নে কোনে চোৱা Film Awards ইণ্টাৰেষ্টেড হয় লাষ্ট ইয়াৰ কোনে পাইছিলে বেষ্ট এক্টৰ কোনে পাইছিলে লাষ্ট ইয়াৰ The Best Actor Award was given to obviously Shah Rukh Khan. Okay, he won his first national award in career, spanning over 30 years. Okay, এইটো বস্তু মনত ৰাখিবা 71st National Film Award to তোমাৰ 2023 edition হয় হা it is from the year 2023 বুজি পাইছা যোৱা বছৰ যদিও দিছে এৱাৰ্ডছ বিলাক বাট এডিশ্যন টু 2023 এডিশ্যন হয় এইটো ফাইন এই মুভিবিলাক চাই লওঁ এইটো বুজাবলগীয়া একো নাই বেষ্ট ফিচাৰ ফিল্ম আছিলে 12 ফেইল কোনে চাইছিলা 12 ফেইল Okay, সবে চাইছিলা ৰাইট সিভিল সাৰ্ভিসেছ কাৰণে প্ৰিপেয়াৰ কৰিলটো
12 ফেইলটো সকলোৱে চায় ৰাইট তো 12 ফেইল ইজ এ ভেৰি কি বুলি ক'ম মানে ইনস্পাইৰিং মুভি বহুতে কান্দিছিলেও 12 ফেইলখন চাই আমাৰ ইম্পেক্টতো আমি এই বৰ্ডতে 12 ফেইল দেখুৱাইছিলোঁ ফাইন তেতিয়াও চবে বহি বহি কান্দিছিলে ইয়াত ৰাইট অ'কে বেষ্ট ডাইৰেকশ্যন সুদীপ্ত সেন দ্য কেৰেলা ষ্টৰী বেষ্ট এক্টৰ শ্বাহৰুখ খান জৱানৰ কাৰণে পাইছিলে এণ্ড বিক্ৰান্ত মেছে যোনে মনোজ শৰ্মাৰ ৰোলটো প্লে কৰিছিলে IPS অফিচাৰ মনোজ শৰ্মাৰ ৰোল প্লে কৰিছিলে যোনে বিক্ৰান্ত মেছে ঠিক আছে অ'কে বেষ্ট এক্ট্ৰেছ ৰাণী মুখাৰ্জী মিছ চেটাৰ্জীয়ে ভাৰ্চেছ নৰৱে কাৰণে পাইছিলে অ'কে অ'কে চ' এইখিনি বস্তু জাষ্ট তোমালোকে চাই ল'ব পাৰা ইউ কেন গ' থ্ৰু নেশ্যনেল ফিল্মফেয়াৰ এৱাৰ্ডছ ঠিক আছে নেক্সট টপিকটো হৈ গ'ল নেশ্যনেল ৱাটাৰৱে 57 অন কপিলি আচ্ছা মোক এটা বস্তু কোৱা তোমালোকে আমাৰ অসমত নেশ্যনেল ৱাটাৰৱেজ ইম্পৰ্টেণ্ট কি আছে হোৱাট আৰ দ্য ইম্পৰ্টেণ্ট ৱাটাৰৱেজ কি আছে ৱাটাৰৱেজ অসমত সে নেশ্যনেল ৱাটাৰৱেজ কথা ক'বলৈ গ'লে অসমত তুমি চাবা নেশ্যনেল ৱাটাৰৱে 2 আছে নেশ্যনেল ৱাটাৰৱে 16 আছে গম পোৱা নে এইকেইটা কি হয় কোনখন নদীত আছে এইখিনি কোৱা ক'ত আছে এইখিনি টু ইজ ব্ৰহ্মপুত্ৰ ঠিক আছে আৰু বাকি 16 কি হয় 16 ইজ বাৰাক ঠিক আছে সি নেশ্যনেল ৱাটাৰৱে বিলাক চাই ল'বা ষ্টেটিক জিঅ'গ্ৰাফি হয় বা ষ্টেটিক তোমাৰ মিছলিনিয়াছ জিকে পাৰ্ট হয় এইটো অসমৰ নেশ্যনেল ৱাটাৰৱে 2 হৈছে ব্ৰহ্মপুত্ৰ নেশ্যনেল ৱাটাৰৱে 16 হৈছে বাৰাক নেশ্যনেল ৱাটাৰৱে 57 হৈছে কপিলি এণ্ড নেশ্যনেল ৱাটাৰৱে 31 হৈছে তোমাৰ ধনচিৰি নেশ্যনেল ৱাটাৰৱে 31 ইজ ধনচিৰি ঠিক আছে সেই বস্তুখিনি চাই ল'বা অ'কে আচ্ছা মই আৰু কেইটামান ডিটেইলছ দি দিওঁ হা তোমালোকক এতিয়া মই লিখাই দিম তো ইউ গাইজ কেন ৰাইট ইট ডাউন যিসকলে লাইভ চাই আছা তোমালোকে ভিডিঅ'টো পজ কৰি পাছত যেতিয়া ষ্ট্ৰীমটো শেষ হৈ যাব তেতিয়া এই পাৰ্টটো পজ কৰি লিখি ল'ব পাৰিবা ফাইন চোৱা অসমৰ নেশ্যনেল ৱাটাৰৱেজ ফৰ cargo and passenger movement কাৰণে কোনখিনি হয় গম পোৱা নে নেশ্যনেল ৱাটাৰৱে 2 হৈ গ'ল দ্যাট ইজ অন দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ ঠিক আছে নেক্সট ইজ নেশ্যনেল ৱাটাৰৱে 16 হৈ গ'ল এইটো বাৰাক হৈ গ'ল ঠিক আছে ব্ৰহ্মপুত্ৰ হৈছে তোমাৰ ক'ৰ পৰা গম পোৱা নে ধুবুৰী টু শদিয়া এইটো সুধিব পাৰে ক'ৰ পৰা ক'লৈকে ধুবুৰীৰ পৰা শদিয়ালৈকে ঠিক আছে নেক্সট নেশ্যনেল ৱাটাৰৱে 57 হৈছে দ্যাট ইজ কপিলি যাৰ বিষয়ে আমি আজি এতিয়া পঢ়িছোঁ কপিলি অ'কে এইখিনি হৈছে তোমাৰ ফৰ কাৰ্গো এণ্ড পেচেঞ্জাৰ মুভমেণ্ট কাৰ্গো আৰু পেচেঞ্জাৰ মুভমেণ্ট কাৰণে হয় এইখিনি নেক্সট যদি মই টুৰিজম এণ্ড ফেৰী ছাৰ্ভিচেছ কাৰণে যদি মই কওঁ তেতিয়া নেশ্যনেল ৱাটাৰৱে 6 সেইটো ক'ত হয় গম পোৱা নে আই ৰিভাৰ এইখিনিও সুধিব পাৰে হা চি টপিক ৱাইজ সুধিব পাৰে কাৰ্গো আৰু পেচেঞ্জাৰ কাৰণে যদি মানুহ যায় মানে কাৰ্গো আৰু পেচেঞ্জাৰ যদি ট্ৰেভেলিং কাৰণে হয় তেতিয়া মই কৈছোঁ নেশ্যনেল ৱাটাৰৱে 2 16 এণ্ড 57 ঠিক আছে টুৰিজম এণ্ড ফেৰী ছাৰ্ভিচেছ কাৰণে নেশ্যনেল ৱাটাৰৱে 6 আই ৰিভাৰ নেশ্যনেল ৱাটাৰৱে 18 বেকি ৰিভাৰ ঠিক আছে নেশ্যনেল ৱাটাৰৱে 30 দ্যাট ইজ দিহিং ৰিভাৰ নেশ্যনেল ৱাটাৰৱে 50 দ্যাট ইজ জিঞ্জিৰাম ৰিভাৰ আৰু নেশ্যনেল ৱাটাৰৱে 50 অকল অসমৰ নহয় এইটো অসম আৰু মেঘালয় হয় ইট ইজ আসাম মেঘালয়
ঠিক আছে লাষ্টত নেশ্যনেল ৱাটাৰৱে 95 টো কাৰ হয় 95 ইজ সুবনচিৰি ভেৰি ক্লোজ টু আছ সেইটো গম পাইছিলানে এইটো যদি তোমালোকে ইণ্টাৰভিউ দিবলৈ যোৱা লখিমপুৰ পৰা এইটো সুধিব পাৰে নেশ্যনেল ৱাটাৰৱে 95 টো কাৰ হয় সুবনচিৰি ৰিভাৰ বিকজ তুমি লখিমপুৰ পৰা কৈ দিবা তো তোমাক সুধি দিব যদি নাজানা তেতিয়া একো নহয় তেতিয়া যদি পাবলগীয়া থাকে পাবাই ঠিক আছে ओके तो नेक्स्ट सी केटा चालू आमी नेशनल वाटरवेज सो नेशनल वाटरवेज किनि बहुत इम्पोर्टेंट হয় হা মই কি কৈছো কাৰ্গো আৰু প্যাসেঞ্জাৰ মুভমেন্ট কাৰণে কি আছে ঠিক আছে কাৰ্গো এণ্ড প্যাসেঞ্জাৰ মুভমেন্ট কাৰণে ব্ৰহ্মপুত্ৰ বাৰাক কপিলি ইয়াত আৰু এটা এড হ'ব দ্যাট ইজ এটা যদি ধনচিৰি মই কৈছিলো ফাইন ধনচিৰি ইয়াত এড হৈ যাব ইয়াত ওকে 31 তো নম্বৰ বিলাক চাবা 2 হৈছে ব্ৰহ্মপুত্ৰ 16 হৈছে কি বাৰাক 57 হৈছে কপিলি আৰু 31 হৈছে তোমাৰ ধনচিৰি ইফালে চোৱা 6 নম্বৰ হৈছে আই 6 তাৰপিছত আৰু তুমি 18 হৈ গৈছে তোমাৰ কিমান বেকি ওকে 30 হৈছে তোমাৰ দিহিং সি 31 মনত থবলৈ বহুত ইজি হয় 30 হৈছে দিহিং 31 হৈছে ধনচিৰি ডি দুটা ঠিক আছে 30 তাৰপিছত ডাইৰেক্ট 31 তাৰপিছত 52 হৈ গ'ল তোমাৰ সি কেনেকৈ মনত ৰাখিবা 50 গম পোৱা নোপোৱা জিঞ্জিৰাম এইটো 50-50 হয় আধা অসমৰ আধা মেঘালয় নামটোতে 50 আছে ন তো 50-50 আধা অসমৰ আধা মেঘালয় তেনেকৈ মনত ৰাখিবা ষ্টেটমেণ্ট যদি দি দিয়ে যে যে নেশ্যনেল ৱাটাৰৱে 52 অসম আৰু মেঘালয়ৰ মাজত শ্বেয়াৰ হয় নহয় হয় ঠিক আছে দেন লাষ্ট হৈছে 95 দ্যাট ইজ আমাৰ নিজৰে সুবনচিৰি ফাইন এইখিনি বস্তু বহুত মনত ৰাখিবা সি এইটো কোৱেশ্চন অহা চান্সেছ মই কিয় আছে বুলি কৈছোঁ বিকজ ইউনিয়নৰ আমাৰ অসমৰ এক্স CM ইউনিয়ন পোৰ্ট মিনিষ্টাৰ হয় ঠিক আছে সেইটো কাৰণে ওকে তো নিউজটো কি আছিলে মই ষ্টেটিক পাৰ্টটো ডিছকাছ কৰিলোঁ এতিয়া নিউজটো কি আছিলে সি নেশ্যনেল ৱাটাৰৱে 57 অপাৰেশ্যনেলাইজ হ'ল উইথ দ্য ফাৰ্ষ্ট এভাৰ কাৰ্গো ট্ৰায়েল ৰান চ' প্ৰথম ট্ৰায়েল হিচাপে ক'ৰ পৰা ক'লৈকে চলিলে সেই কপিলি যিটো ৱাটাৰৱে হয় ইটছ ৰেন ফ্ৰম গোৱৰ্ধন ব্ৰিজ ইন চন্দ্ৰপুৰ কামৰূপ টু হাটশিঙিমাৰী ইন চাউথ শালমাৰা এই টাইম এইটো মনত ৰাখিবা এইটো ক'ৰ পৰা ক'লৈকে গোৱৰ্ধন ব্ৰিজ ইন কামৰূপ পৰা লৈ মেলি হাটশিঙিমাৰী ইন চাউথ শালমাৰা ঠিক আছে এই জেগাটো মনত ৰাখিবা আৰু কোনখন শ্বিপ গৈছিলে সেই ৱাটাৰৱেত কোনখন শ্বিপ গৈছিলে MV ভিভিগিৰি ওকে ভিভিগিৰি কোন আছিলে সেইটো তোমালোকে মোক ক'বা ঠিক আছে ৱাজ ভিভিগিৰি MV ভিভিগিৰি হয় ঠিক আছে অল ৰাইট পৰাগ কুমাৰ দেৱ গোস্বামী মই চাই মেলি কৈ দিম এইটো ঠিক আছে I'll let you know ঠিক আছে মনত ৰাখিবা এইটো হা গোৱৰ্ধন ব্ৰিজৰ পৰা কামৰূপৰ পৰা গৈছিলে হাটশিঙিমাৰী চাউথ শালমাৰালৈকে ঠিক আছে আৰু কাৰ্গো ভেছেলৰ নাম আছিলে MV ভিভিগিৰি ওকে এইখিনিয়ে চালে হৈ যাব এইখিনি একচুৱেলি মই ইয়াত দি থৈ আছিলে মই ষ্টিল লিখাই দিলোঁ ওকে এইখিনি মই একচুৱেলি পেষ্ট কৰিছিলোঁ ইয়াত ফাইন ওকে নেক্সট হৈ গ'ল দ্য টাবুৰাম টাইড এৱাৰ্ড 2025 টাবুৰাম টাইড এৱাৰ্ড যোৱা বছৰ কাক দিয়া হৈছিলে চ' ডাইৰেক্টলি যদি কুৱেশ্যন আহে যদি ওৱান লাইনাৰ কুৱেশ্যন যদি আহে টাবুৰাম টাইড এৱাৰ্ড কাক দিয়া হৈছিলে ইট ৱাজ প্ৰেজেণ্টেড টু য়েশে দৰ্জে থংচি য়েশে দৰ্জে থংচি কোন হয় অৰুণাচলৰ ৰাইটাৰ হয় যোনে সাহিত্য সভাও তেওঁক ৰেকগনাইজ কৰিছে এণ্ড তেওঁ বহুতখিনি এৱাৰ্ডো পাইছে লিটাৰেৰী পাৰ্চন হয় তেওঁ য়েশে দৰ্জে থংচেৰ এটা বহুত ফেমাছ কিতাপ আছে দেট ইজ হ কটা মানুহ আই থিংক মই ক্লাছত কৈছোঁ তোমালোকক হ কটা মানুহ হৈছে মনপা ট্ৰাইবৰ অৰুণাচলৰ মনপা ট্ৰাইবৰ বাৰিয়েল প্ৰেক্টিছৰ বিষয়ে কথা পাতে বাৰিয়েল প্ৰেক্টিচেছ ঠিক আছে দেট মিনছ যেতিয়া মনপা ট্ৰাইবৰ মানুহ ঢুকায় আগৰ ট্ৰেডিশ্যন আছিলে তেওঁলোকৰ মানুহ ঢুকাওঁতে তেওঁলোকে কি কৰিছিলে বডিটোক সৰু সৰু পিচ কৰি এটা ৰিচুৱেল কৰিছিলে সেই ৰিচুৱেলটোৰ ওপৰতে তেওঁ এখন কিতাপ লিখিছিলে হ কটা মানুহ ঠিক আছে renowned writer and Padma Shri awardee Yeshe Dorje Thongche was awarded with the Taburam Tide Literary Award 2025 by the Taburam Tide Memorial Trust during a function held
in Assam's Dhemaji district. Okay. Award কি বস্তু আছে এটো চাই লবা 50000 rupees এটা আৰু এটা citation হয় এটা ঠিক আছে এই দুটা বস্তু দিয়া হয় ওকে আৰু প্ৰফেসৰ টাবুৰাম টাইট কোন আছিল এডুকেশনিষ্ট আছিল লিংগুইষ্ট আছিল আৰ্টিষ্ট আছিল এন্ড পায়োনিয়াৰ অফ মডাৰ্ন মিসিং লিটাৰেচাৰ হয় বুলি তেওঁক ৰেকগনাইজ কৰো আমি ঠিক আছে জাস্ট ইমানটো চালে তোমালোকৰ কাৰণে হৈ যাব ওকে নেক্সট এটা বস্তু চাবা যে যোৱা বছৰ SCO সামিট কোট হৈছিল হোৱাট ইজ SCO SCO কি হয় SCO হৈছে the Shanghai Cooperation Organization okay the Shanghai Cooperation Organization হৈছে SCO আচ্ছা what is the purpose of SCO এতিয়া SCO ৰ purpose to কি হয় what is the purpose of SCO মোক হেতু বস্তু সি SCO যেটো সামিট হৈছে তাৰ পৰা কারেন্ট কোয়েশ্চন অহাতকে বেছি স্ট্যাটিক কোয়েশ্চন অহা চান্সেস বেছি আছে ঠিক আছে সি মই এটা বস্তু কম যেতিয়া মই অলপ এক্সপ্লেনেশন কৰিছো তাৰছত মই ইয়ালে আহিম ঠিক আছে সেকেন্ড ওয়ার্ল্ড ওয়ার কেতিয়া শেষ হৈছিল 19 ইমান কম আনসারস আহিছে তোমালোকৰ পৰা ইমান ইজি কোয়েশ্চন এটা সুধিছো সেকেন্ড ওয়ার্ল্ড ওয়ার কেতিয়া শেষ হৈছিল 1945 রাইট 1945 অৰ অক্টোবৰ মাহত 24th অক্টোবৰত এটা ইন্টাৰনেশনাল বডি ফৰ্ম হৈছিল যাৰ নাম হৈ গল the United Nation Organization ঠিক আছে UN or objective কি আছিল to prevent another world war ঠিক আছে আৰু আজি দিনত কবলে গলে United Nations যে বেলেগ বেলেগ প্ৰগ্ৰামত জড়িত হৈ আছে ডেভেলপমেন্ট প্ৰগ্ৰাম United Nation Human Development Program ধেৰ প্ৰগ্ৰামছ আছে ঠিক আছে but United Nation হৈছে গোটে ওয়াৰ্ল্ডৰ ইন্টাৰনেশনাল অৰ্গানাইজেশন গম পাইছা আমাক কি লাগে এতিয়া আজি যে 21st century আমাক ৰিজনাল অৰ্গানাইজেশনছ লাগে রিজন ওয়াইজ যেনেকে অলপ আগত যেটো ম্যাপ ডিসকাস কৰিছিল আমি আমাৰ সাউথ এশিয়া কাৰণে কি আছে গম পোৱা ব্রিক্স সাউথ এশিয়া কাৰণে কি আছে যেটো আজি দিনৰ ডিফাংক্ট হৈ আছে ফাংশনাল হৈ থকা নাই সার্ক নে ৱেল সার্ক yes SAARC সার্ক South Asian Association of Regional Cooperation right হেতু হৈছে আমাৰ সাউথ এশিয়া কাৰণে অকল only for South Asian countries গম পাইছা কিন্তু আজি দিনত কাম নাই কিয় হৈ আছে ইন্ডিয়া আছে পাকিস্তানো আছে তো নাই চলেগা রাইট হেতু কাৰণে তো ঠিক এনেকৈ চোৱা সাউথ ইষ্ট এশিয়া কাৰণে এটা নতুন এটা অৰ্গানাইজেশন এটা আছে যাৰ নাম হৈছে এছিয়ান এছ'চিয়েশ্যন অফ সাউথ ইষ্ট এছিয়ান নেশনস ঠিক আছে ঠিক সেই ধৰণে আজি দিনত USA হেজিমনিটো চ্যালেঞ্জ কৰিবলৈ USA যে ডমিনেন্স আছে ওয়ার্ল্ড ডমিনেন্স ডলার ডমিনেন্স যেটো আছে সব ডলাৰতে হয় ন আজিকালি তুমি কেতিয়াবা শুনিছা নিউজত কৈ থকা যে ইন্ডিয়া ইউৰো কম্পেৰিজন টু বহুত কম শুনা পোৱা বেছিকে ইউৰোপী ডলাৰৰ কম্পেৰিজনটো বেছিকে আহে ৰাইট তো মই কি কৈছো চোৱা এই ডলাৰৰ হেজিমনিৰ এগেইনষ্টত USA কালচাৰাল হেজিমনি এগেইনষ্টত এটা অৰ্গানাইজেশ্যন ফর্ম হৈছে যাৰ নাম হৈছে Shanghai Cooperation Organization ঠিক আছে ওকে ইয়াত কান্ট্রিজ কোনখিনি আছে সেই কান্ট্রিখিনি আমি ডিসকাস কৰি লওঁ চোৱা কান্ট্রি কাৰণে মই নিমনিক এটা আনিছো সেই নিমনিক হৈছে वेला था माने मैं नहीं आसिलू वेला था इसीलिए ट्रक के ऊपर बैठ के ईरान और पाकिस्तान से इंडिया आया ठीक है से वेला फॉर बेलारूस टी फॉर ताजिकिस्तान R for Russia, U for Uzbekistan, C for China, K for Kyrgyzstan, K for Kazakhstan, Iran, Pakistan, India नाम तो आहिए গৈছে यार निमोनिक तो की হয় SCO कंट्री बिलाकर वेला था इसीलिए ट्रक के ऊपर बैठ के ईरान और पाकिस्तान से इंडिया आया ठीक है तो केटा कंट्री होल टोटल 1 2 3 4 5 6 7 8 9 10 countries are there presently in SCO okay तो एटू हुदिबो पारे नेक्स्ट हुदिबो पारे कि नेक्स्ट क्वेश्चन आहिबो पारे जे एस्टाब्लिश केতিয়া হৈছিল when was it established SCO গম পোৱা নে 2001 in China see China established হৈছে গম পাইছা তো মই কি কৈছো চোৱা
ইয়াৰ অবজেক্টিভটোৱে এণ্টি ইউ এছ হয় ইউ এছ নাই ন ইয়াত ইউ এছ সোমাব নোৱাৰে গম পাইছা দেন এটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় যে ইয়াৰ অফিচিয়েল লেংগুৱেজেছ কি হয় অফিচিয়েল লেংগুৱেজেছ ৰাছিয়ান এণ্ড চাইনিজ হয় অফিচিয়েল লেংগুৱেজ কি হয় SCOৰ ৰাছিয়ান এণ্ড চাইনিজ হয় আৰু হেডকোৱাৰ্টাৰ্ছ SCO হেডকোৱাৰ্টাৰ্ছ চাইনাতে আছে বেইজিং চাইনা গম পাইছা আৰু এটা বস্তু চোৱা SCO in India Varanasi has been nominated as the first ever SCO tourism cultural capital at SCO summit in Samarkand 2022 Varanasi SCO tourism and cultural capital কাৰণে সিলেক্ট কৰা হৈছে সেই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিবা ঠিক আছে Varanasi is the only country from India which has been selected in SCO tourism and as the SCO cultural and tourism capital ঠিক আছে আৰু কোনটো সামিটত হৈছিল 2022 Samarkand সামিটত হৈছিল Samarkand ক'ত আছে where is Samarkand মই হিষ্ট্ৰী ক্লাছত কৈছো চাগে Samarkandৰ যাব বিচাৰিছিল মানুহ এজন তাৰ খুৰাকে Samarkand ৰাজত্ব কৰি আছিল কাৰণে হি যাব নোৱাৰিলে then he came to India India তাৰ অপচন বি আছিল কাৰ কথা কৈছিলো যিখিনি বেচক পঢ়ালো মই ইণ্ডিয়ান হিষ্ট্ৰী Samarkandৰ কথা কৈ Samarkand হৈছে সিল্ক ৰুটৰ চাইনাৰ সিল্ক ৰুটৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট আছিল Samarkand সেই মানুহজন ফাৰগানাত আছিলে তাৰপিছত দৌলত খান লোডিক মাৰিলে ইব্ৰাহিম লোডিক মাৰিলে আনসাৰে কৈ দিলোঁ মই বাব্বাৰ ৰাইট য়েছ অ'কে সেই বস্তুটো মনত ৰাখিবা বহুত বেছি ভালকৈ আচ্ছা আৰু এটা বস্তু মই কওঁ তোমালোকক চি এইখিনি বস্তু হৈ গ'ল ইয়াৰ নিচিনা আৰু এটা বডি ফৰ্ম হৈছে আজিৰ দিনত ৱৰ্ল্ডত 21st চেঞ্চুৰীত আৰু এটা বডি ফৰ্ম হৈছে সেইটো কিহৰ কাৰণে ফৰ্ম হৈছে যাতে ইউএছৰ ছাইডৰ পৰা পাৱাৰবিলাক মানে নতুন ডেভেলপিং কাণ্ট্ৰিবিলাকৰ হাতত আহি যাওক সেইটো হৈছে ব্ৰিক্স ব্ৰাজিল ৰাছিয়া ইণ্ডিয়া চাইনা এণ্ড চাউথ আফ্ৰিকা ঠিক আছে চোৱা ব্ৰিক্সৰ এটা নতুন বেংক ইনিচিয়েটিভ আছে গম পোৱা নোপোৱা NDB ব্ৰিক্সৰ ইনিচিয়েটিভ হয় দ্যাট ইজ নিউ ডেভেলপমেণ্ট বেংক টু চেলেঞ্জ ৱৰ্ল্ড বেংক 2014ত ফৰ্ম হৈছিলে 2014ত ঠিক আছে সেইটো মনত ৰাখিবা অ'কে চি চোৱা বহুত বছৰলৈকে চোৱা যদি তুমি 1945ৰ পৰা 1991লৈকে তুমি যদি ৱৰ্ল্ডখন চোৱা ৱৰ্ল্ডখন কেনেকুৱা আছিলে গোটেই ৱৰ্ল্ডটো কেনেকুৱা আছিলে ইট ৱাজ এ বাইপোলাৰ ৱৰ্ল্ড বাইপোলাৰ বুলি ক'লে দুটা ছুপাৰ পাৱাৰ্ছ US এণ্ড USSR ইণ্ডিয়া নিচিনা কাণ্ট্ৰি অকল দুটা ছুপাৰ পাৱাৰ আছিলে হা টু ছুপাৰ পাৱাৰ্ছ বাইপোলাৰ ৱৰ্ল্ড ইণ্ডিয়াৰ ফৰেইন পলিচি কেনেকুৱা আছিলে আমি US ফালেও নহওঁ USSR ফালেও নহওঁ আমাৰ ফৰেইন পলিচি আছিলে NAM নন এলাইনড মুভমেণ্ট ঠিক আছে দেন 1991ত USSR ডিসইণ্টিগ্ৰেট হৈ গ'ল ইউক্ৰেইন ওলাই গ'ল ঢেৰ কাণ্ট্ৰি ওলালে তাৰপিছত ৰাছিয়া ফৰ্ম হৈ গ'ল যিটো USSRৰ মেজৰিটি এৰিয়া ৰাছিয়াৰ ওচৰত গুচি গ'ল ফাইন তাৰ পাছত কি হ'ল তাৰ পাছত ৰাছিয়াৰ অৱস্থা বেয়া হৈ গ'ল US ৰিমেইন দ্য অনলি ছুপাৰ পাৱাৰ ঠিক আছে সেই ৱৰ্ল্ডটো কি বুলি কয় ইউনিপোলাৰ ৱৰ্ল্ড বুলি কয় ঠিক আছে কিন্তু তুমি এটা বস্তু চোৱা যেতিয়া ব্ৰিক্স নিচিনা অৰ্গেনাইজেশ্যন ফৰ্ম হৈছিলে ন তেতিয়া ডাঙৰ ডাঙৰ মাল্টিনেশ্যনেল কৰ্পৰেশ্যনবিলাকে কি কৈছিলে এটা মাল্টিনেশ্যনেল বেংক হৈ গ'ল কৰ্পৰেশ্যন হৈ গ'ল গোল্ডমেন ছেক্স তো গোল্ডমেন ছেক্স নিচিনা ডাঙৰ ডাঙৰ মাল্টিনেশ্যনেলবিলাকে কৈছিলে যে 21st চেঞ্চুৰী যিটো হ'ব ন তাত অকল US বা ৰাছিয়া পাৱাৰ চেণ্টাৰ হৈ নাথাকিব তাত কি হ'ব তাত ৱৰ্ল্ডত 21st চেঞ্চুৰী ৱৰ্ল্ডত মানে ৱৰ্ল্ডৰ বেলেগ বেলেগ জেগাত ছুপাৰ পাৱাৰ দেখা পাম আমি আৰু সেইটোৱে আজিৰ দিনত আমি দেখা পাইছোঁ আজিৰ দিনতো চাইনা ছুপাৰ পাৱাৰ হয় ইণ্ডিয়া ছুপাৰ পাৱাৰ হয় ৰাছিয়া ছুপাৰ পাৱাৰ হয় US ছুপাৰ পাৱাৰ হয় ঠিক আছে আৰু ব্ৰিক্স নিচিনা অৰ্গেনাইজেশ্যন যেতিয়া হৈছে তেতিয়া ব্ৰাজিলো ছুপাৰ পাৱাৰ ফালে গৈ আছে হ'বলৈ গৈ আছে ইণ্ডিয়াটো আছে সাউথ আফ্ৰিকাকো এটা ছুপাৰ পাৱাৰ ষ্টেটাছলৈ এলিভেট কৰা আমাৰ প্লেন আছে ৰাইট আগৰ দিনত চোৱা আগৰ যিটো ৱৰ্ল্ড আছিলে সেই ৱৰ্ল্ডটোক পলিটিকেল সাইণ্টিষ্টবিলাকে এটা ডিভাইড কৰি দিছিলে এনেকৈ এইটো কি বুলি কয় নৰ্থ সাউথ ডিভাইড মানে নৰ্দাৰ্ণ কাণ্ট্ৰিবিলাক চব ডেভেলপড কাণ্ট্ৰিজ আৰু সাউদাৰ্ণ কাণ্ট্ৰিবিলাক চব ডেভেলপিং কাণ্ট্ৰিজ বাট আমাৰ আজিৰ দিনত আমি যিটো ডেভেলপমেণ্ট দেখিছোঁ আমাৰ সাউদাৰ্ণ কাণ্ট্ৰিবিলাকত
এই লাইনটো লাহে লাহে নাইকিয়া হ'বলৈ গৈ আছে ঠিক আছে সি যেনেকৈ ইকুৱেটৰ এটা লাইন হয় ন জিঅ'গ্ৰাফিকেলি ঠিক তেনেকৈ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছত এটা লাইন আছে নৰ্থ চাউথ ডিভাইড বুলি কয় তাক ফাইন তো মানে চোৱা লাষ্ট ইয়েৰ তুমি দেখা পাইছিলোঁ লাষ্ট ইয়েৰ কি হৈছিলে SCO সামিট টাইমত ডু ইউ ৰিমেম্বাৰ যেতিয়া SCO সামিট হৈছে তেতিয়া এটা বহুত ইউনিক এটা বস্তু দেখা পাইছিলোঁ কি হৈছিলে কি হৈছিলে লাইভ চেটত যিসকলে চাই আছা মোক কোৱাচোন লাষ্ট ইয়েৰ কি হৈছিলে লাষ্ট ইয়েৰ যেতিয়া SCO সামিট হৈছিলে SCO সামিট হোৱাৰ টাইমতে ডনাল্ড ট্ৰাম্পে আমাৰ ওপৰত টেৰিফ বঢ়াই দিছিলে এণ্ড সেইটো হওঁতে আমি কি দেখিছিলোঁ এটা বহুত ইউনিক এটা পাৰ্টনাৰশ্বিপ দেখা পাইছিলোঁ আমি ইফ ইউ ৰিমেম্বাৰ একেটা গাড়ীতে কোন গৈছিলে 3জন হেড অফ দ্য কাণ্ট্ৰিজ গৈছিলে সেই পাৰ্টনাৰশ্বিপটো কি আছিলে ইউনিক হয় পাৰ্টনাৰশ্বিপটো দেই জেনেৰেলি দেখা নাপাওঁ পাৰ্টনাৰশ্বিপটো দেট ইজ ৰাছিয়া চাইনা এণ্ড ইণ্ডিয়া পাৰ্টনাৰশ্বিপ অ'কে দেখা পাইছিলা ন ফটোজ ওলাইছিলে PM নৰেন্দ্ৰ মোদী দেন চাইনাৰ প্ৰেমিয়াৰ জি জিনপিং দেন ৰাছিয়াৰ প্ৰেচিডেণ্ট ভ্লাডিমিৰ পুটিন তিনিজনে মিলি তিনিজনে কথা পাতি আছিলে ৰাইট দেখা পাইছিলোঁ ন য়েছ তো যদি USA যদি কিবা এটা ডনাল্ড ট্ৰাম্প নিচিনা যদি প্ৰেচিডেণ্ট থাকে তো ইউ অলৱেজ হেভ এন অপশ্যন সেই টাইমত ইণ্ডিয়াৰ আমাৰ প্ৰাইম মিনিষ্টাৰ চাইনালৈও গৈ মানে চাইনাৰ লগত এটা মিটিঙো পাতিছিলে এণ্ড সেইটো হৈ গ'ল তোমাৰ 2020 এটা ফাইট এটা হৈছিলে নহয় যাৰ পাছত 59 নে 60টা এপছ চাইনিজ এপ বেন কৰিছিলে এটা কাজিয়া এটা হৈছিলে নহয় কাজিয়াটোৰ নাম কি আছিলে যিটো জম্মু এণ্ড কাশ্মীৰ ফালে হৈছিলে তাৰপিছতো ইণ্ডিয়া চাইনা ৰিলেশ্যন বহুত বেয়া হৈ গৈছিলে বাট লাষ্ট ইয়েৰ SCO সামিট টাইমত অলপ ভাল হোৱা দেখা পাইছিলোঁ আমি ঠিক আছে তো মই ষ্টেটিকখিনি কৈ দিছোঁ তোমাক SCO कंट्री का निमोनिक टू होइसे वेला था इसीलिए ट्रक के ऊपर बैठ के ईरान और पाकिस्तान से इंडिया आया तो वेला पर बेलारूस T फॉर ताजिकिस्तान R फॉर रशिया ट्रक टू U फॉर उज्बेकिस्तान C फॉर चाइना K फॉर किर्गिस्तान एंड K फॉर कजाकिस्तान ईरान पाकिस्तान इंडिया तो नाम नहीं हुमाया से ओके ऑलराइट नेक्स्ट टॉपिक আমি ব্রেক লম হা 20টা টপিকস কৰি লম দেন অলপ ব্রেক লম ঠিক আছে দেন আৰু 20টা আমি অলপ পাছত ডিসকাস কৰিম ফাইন yes টু ল্যান্ডমার্ক মেৰিটাইম বিলস very very important বাজেটটো ইয়াৰ কথা মেনশন কৰা আছিল ইউনিয়ন বাজেটত ঠিক আছে মার্চেন্ট শিপিং বিল 2025 মার্চেন্ট শিপিং বিল এন্ড দ্য ক্যারেজ অফ গুডস বাই সি বিল এটা মার্চেন্ট কাৰণে এটা গুডস ক্যারেজৰ কাৰণে দুটা বিল পাস কৰিছিলে যোৱা বছৰ আমাৰ পোৰ্ট অথৰিটিয়ে এণ্ড অবভিয়াছলি কাৰ লগত জড়িত হৈ আছে আমাৰ অসমৰ সৰ্বানন্দ সোণোৱালৰ লগত জড়িত হৈ আছে ঠিক আছে দ্য মাৰ্চেণ্ট শিপিং বিল 2025 aimed at streamlining maritime governance with a modern and internationally compliant approach এইখিনি কি হয় অলপ মই তোমাক কৈ দিছোঁ মাৰ্চেণ্ট শিপিং বিল কাক ৰিপ্লেচ কৰিলে দ্য মাৰ্চেণ্ট শিপিং বিল ৰিপ্লেচ দ্য মাৰ্চেণ্ট শিপিং এক্ট অফ 1958 aligning India's maritime laws with international maritime organization conventions okay objective ki hoy yaar what is the objective of this bill to enhance sea safety standards emergency response environmental protection and seafarer welfare ekhini objective hoy merchant shipping bill okay ekhini generally kobo gole ekhini mains or karone beneficial hobo basically but still prelims jodi naam kita hude মই ফৰ দ্য নেম চেক মই মেনশ্যন কৰি দিছোঁ ইয়াত বেছিকেতো মেইনছৰ কণ্টেণ্ট হয় মেইনছত তোমালোকে যদি GS3 যদি আহে লিখিব পাৰা এইখিনি বা GS2টো আহে মেৰিটাইম গভৰ্নেন্স তেতিয়া লিখিব পাৰিবা অ'কে নেক্সট কেৰেজেছ অফ গুডছ বাই চি বিল এইটোতো একেবাৰে ব্ৰিটিছ টাইমৰ এক্ট এটাক ৰিপ্লেচ কৰে ইট ৰিপ্লেচেছ দ্য Indian Carriages of Goods by Sea Act 1925 and adopted the internationally accepted Hague Visby Rules 1924 and its amendments setting a global standard for maritime trade. ঠিক আছে তো Hague Visby Rules কি হয় তো rules চাই লবা rules আহিব পাৰে কাৰ লগত জড়িত হৈ আছে Hague Visby Rules Hague Visby Rules জড়িত হৈ আছে তোমাৰ সি লগত সাগৰ লগত জড়িত হৈ আছে rules কথা ডাইৰেক্টলি সুধিব পাৰে প্ৰিলিমছত যে Hague Visby Rules কাৰ লগত জড়িত হৈ আছে with C গম পাইছা yes
Okay. Breeding of Asian giant tortoise. Next topic to hoigol. The breeding of Asian giant tortoise. The first successful breeding of ancient giant tortoise ক'ত হৈছিলে নৰ্থ ইষ্টতে হৈছিলে হেতু কাৰণে নিউজটো যোৱা বছৰ ইম্পৰ্টেন্ট আছিলে এটো হৈছিলে মণিপুৰ জুলজিক্যাল গাৰ্ডেনত ক'ত হৈছিলে মণিপুৰ জুলজিক্যাল গাৰ্ডেনত হৈছিলে এছিয়ান জায়ান্ট টৰ্টয়েজৰ ফাৰ্স্ট ব্রিডিং ঠিক আছে আৰু কাৰ লগত পাৰ্টনাৰশ্বিপত হৈছিলে ইট পাৰ্টনাৰশ্বিপ উইথ ইণ্ডিয়া টাৰ্টল কনজাৰভেশ্যন প্ৰগ্ৰাম ওকে এণ্ড yes এই বস্তুটো মনত ৰাখিবা আৰু টোটাল কেটা আছিল 28 হ্যাচলিংস 28 টা টৰ্টয়েজ ব্রিডিং কৰিবলৈ ষ্টাৰ্ট কৰিছিলে জায়গাটো মনত ৰাখিবা কোড কৰা হৈছিলে ইন মণিপুৰ জুলজিক্যাল গাৰ্ডেন ফাইন about the ancient giant tortoise is the largest tortoise species in mainland Asia very very important okay লিখি লব পাৰা এখানে ancient giant tortoise বিষয়ে লিখি লব পাৰা টৰ্টয়েজৰ বিষয়ে এটু মাহত মে মাহটো কাজিৰঙ্গাৰ ওপৰ নিউজ এটা ওলাইছে যেটো তোমালোকে চাব লাগে ঠিক আছে scientific name to কি হয় what is the scientific name Manoria ims fire আৰু status to কি হয় IUCN status to critically endangered হয় ঠিক আছে IUCN status is critically endangered okay native habitat কোট কোট থাকে নর্থ ইস্ট ইন্ডিয়ার মণিপুর নাগাল্যান্ড মিজোরাম আসাম মেঘালয় and parts of south east asia কোট কোট পোৱা যায় এশিয়ান জায়ান্ট টর্টয়েজ কোট কোট পোৱা যায় এইখিনি জায়গাত পোৱা যায় মণিপুর নাগাল্যান্ড মিজোরাম আসাম মেঘালয় and parts of south east asia ঠিক আছে এইখিনি চাই লবা এটু চাবা হা IUCN status কি হয় critically endangered ঠিক আছে yes আৰু habitat কোট কোট আছে মণিপুৰ নাগাল্যান্ড মিজোৰাম আসাম এণ্ড মেঘালয় ফাইন first ever breeding of ancient giant tortoise okay লিখিলা এখিনি লিখা হলনে এটো সাগে মই নকলেও সাগে গম পাবান দুলুং ৰিজাৰ্ভ ফৰেষ্ট কোড আছে অপশনস yes সবে কৈছে okay see দুলুং ৰিজাৰ্ভ ফৰেষ্টত কি হৈছিলে 70 ৰেয়াৰ বাটাৰফ্লাই স্পিচিছৰ বিষয়ে ৰিপৰ্ট কৰিছিলে ঠিক আছে a butterfly walk conducted recently by nature lovers and conservationists with the help of the state's forest and tourism department at Dulung Reserve Forest in Lakhimpur district recorded more than 70 exotic species of the fauna to question ki ahibo pare yat what type of question might come the Dulung Reserve Forest kot ase amar karone etu kosto hobo na lage he karone etu tumalokok matha maribo na lage see for other parts of the state baki state or baki jaga bilakot najanibo pare manukini ji hokole Lakhimpur ketao ahiye pone Dhemaji ahiye pone teloke najanibo pare je Dulung Reserve Forest kot ase eta Guwahati bahut manukhiniu to tomar APSC dibo এটা লোৱাৰ আসাম মানুহখিনি APSC দিবলৈ আহিব তেও হেতেটো গম নাপায় যে দুলুং ৰিজাৰ্ভ ফৰেষ্ট কোড পৰে এটো কোড পৰে লখিমপুৰ পৰে এটো হেতু বস্তুটো হেতৰ কাৰণে এটা মানে চ্যালেঞ্জ হৈ যাব পাৰে ঠিক আছে সো নিউজটো আহিছিলে কাৰণে মই দুলুং ৰিজাৰ্ভ ফৰেষ্টটো মেনশন কৰি দিছো যিসকলে লাইভ চাই আছে বিকজ আমাৰ ষ্টুডেন্টস কিনে সবে দুলুং ৰিজাৰ্ভ ফৰেষ্ট কোড হৈ জানে বিকজ আমি নৰ্থ লখিমপুৰ ইনষ্টিটিউটে হয় ফাইন অলৰাইট yes the Vindavani Vastra newsar asile jobar kihor kan newsar asile for what yes ako ghurai ana kotha koisile Vindavani Vastra thik ase see Vindavani Vastra is a drape woven by the Assamese weavers led by Mathura Das Budha Ata during the 16th century under the guidance of Srimanto Hankordev a Vaishnavite saint and scholar okay the lead weaver jonor naam hudibo pare je kune বনাইছিলে বিন্দাবনী বস্ত্ৰখন তেওঁৰ নাম আছিল মথুৰা দাস বুঢ়াহাটা ঠিক আছে এণ্ড হু ৱাজ দ্য ভেৰি ফাৰ্ষ্ট সত্ৰধিকাৰ অফ দ্য বৰপেটা হি ৱাজ দ্য ডিসাইপল অফ শ্ৰী মাধৱদেৱ এণ্ড শ্ৰীমন্ত শংকৰদেৱৰ ডিসাইপলো আছিলে তেওঁ ঠিক আছে আৰু তেওঁ বনাইছিলে এখন বিন্দাবনী বস্ত্ৰ তো নামটো দিব পাৰে বিন্দাবনী বস্ত্ৰ কাৰ লগত জড়িত হৈ আছে হু ৱাজ দ্য মেইন উইভাৰজনৰ নাম কি আছিলে তো নামটো চাই ল'বা মথুৰা দাস বুঢ়াহাটা ঠিক আছে ওকে
নিউ গেকো স্পিচিছ এইখিনি স্পিচিছ ইন নিউজ হয় হা এতিয়া বাটাৰফ্লাই কভাৰ কৰিলোঁ তাৰপিছত এইটো কভাৰ কৰিলোঁ লাষ্ট ভিডিঅ'ত মই এছিয়াটিক ৱাইল্ড ডগ কভাৰ কৰিছিলোঁ ঢোল ইন কাৰ্বি কাজিৰঙা লেণ্ডস্কেপ এইখিনি স্পিচিছ ইন নিউজ হয় গোটেইখিনি চাবা এইখিনি অ'কে গেকো বুলি ক'লে জেঠি ঠিক আছে ডিস্কভাৰ কেতিয়া কৰা হৈছিলে অন ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে অন 11 ছেপ্টেম্বৰ ডেটো লিখি লোৱা ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে কেতিয়া পৰে ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে কেতিয়া পৰে 11th ছেপ্টেম্বৰত পৰে অ'কে ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে কেতিয়া পৰে 11 ছেপ্টেম্বৰত পৰে আৰু সেই দিনাখনে এটা নতুন গেকো স্পিচিছ জেঠি স্পিচিছ ডিস্কভাৰ কৰা হৈছিলে ক'ৰ পৰা ইট ৱাজ ডিস্কভাৰ্ড ফ্ৰম দ্য ডিমা হাছাও ডিষ্ট্ৰিক্ট discovered from the Dima Hasao district okay it was discovered from the Dima Hasao district ঠিক আছে আৰু নামটো কি ৰাখা হৈছে গম পোৱা নে it was named Saito Dactylus Vanarakshasa okay Vanarakshasa নামটো মনত ৰাখি দিবা তো এইটো কি স্পিচিছ হয় যদি খুদে Vanarakshasa এইটো হৈছে তোমাৰ জেঠি স্পিচিছ ৰাক্ষক নিচিনা নাম দি দিছে বাট বন ৰক্ষক ওকে ৰক্ষক ঠিক আছে তো মনত ৰাখি দিবা এইটো ঠিক আছে আৰু তুমি ইয়াৰ ডেটটো মনত ৰাখা 11 ছেপ্টেম্বৰ কি ডে হয় এইটো ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে ওকে আৰু সেই দিনটো ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে হিচাপে কিয় চেলিব্ৰেট কৰা হয় টু কমেমৰেট দ্য খেজাৰলি মেছেকাৰ অফ 1730 ওকে খেজাৰলি মেছেকাৰ কাৰ লগত জড়িত হৈ আছে ফৰেষ্ট মাৰ্টিয়াৰ্ছ ডে লগত জড়িত হৈ আছে ঠিক আছে আচ্ছা এটা বস্তু মোক তোমালোকে কোৱাচোন অসম অৰুণাচল নাগালেণ্ড মণিপুৰ মিজোৰাম এইখিনি যিখিনি জেগা হয় এই জেগাৰ পৰা ইমান নতুন নতুন স্পিচিছ কিয় ডিস্কভাৰ কৰা হয় হোৱাট ইজ দ্য ৰিজন হা হা ডেন্স ফৰেষ্টটো বহুত জেগাত আছে এতিয়া তোমাৰ ছত্তীশগড়তো আছে ঝাৰখণ্ডতো আছে তাৰ পৰা ডিস্কভাৰ কৰা কিয় নহয় হা ক্লাইমেট অকল ক্লাইমেটৰ কাৰণে আমাৰ নৰ্থ ইষ্টৰ পৰা হিমালয়াছৰ পৰা ৱেষ্টাৰ্ণ ঘাটছৰ পৰা ইষ্টাৰ্ণ ঘাটছৰ পৰা ম্যানমাৰ চিয়ানমাৰ যিখিনি জেগা হয় সেই জেগাবিলাকৰ পৰা ইমান বেছি নতুন নতুন স্পিচিছ ডিস্কভাৰ হোৱা বুলি আমি কেনেকৈ গম পাব পাৰোঁ হাও ৱাই মোক হা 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 আগতে কি আছিলে অ'কে মানে সেটেলমেণ্ট এতিয়া সেটেলমেণ্ট কম কাৰণে তুমি কৈছা যে ইয়াত স্পিচিছ তোমালোকে যেতিয়া তোমালোকৰ নেট শেষ হৈ যায় তোমালোকে কি বিচাৰা যেতিয়া ইণ্টাৰনেটৰ পেকটো খতম হৈ যায় লগৰখিনি বা কি বিচাৰা হটস্পট বিচাৰা ৰাইট তো তেনেকুৱা বায়'ডাইভাৰ্চিটিৰ হটস্পটটো কনচেপ্ট এটাও আছে গম পোৱা নে বায়'ডাইভাৰ্চিটি হটস্পট মই দেখাই দিছোঁ তোমালোকক See, biodiversity India hosts 4 globally recognized biodiversity hotspots, which are regions with exceptional concentration of endemic species. Endemic word to jot dekhiba environment ot monot rakhiba endemic hoise he jaga tot poa species e okol. Thik ase? He sarita jaga hoise tomar Himalayas, Western Ghats, Indo-Burma region. Ei jaga to North East India pore. Indo-Burma region of North East India pore and Sundaland, which includes Nicobar Islands. Andaman Nicobar to poa jay. See, এই আইলেণ্ড বিলাক কাট খাই গৈছিলে ন যেতিয়া গণ্ডৱানা লেণ্ডৰ পৰা যেতিয়া ট্ৰেভেল কৰিছিলে ওপৰলে তেতিয়া কি হৈছিলে এই আইলেণ্ড বিলাকটো কাট খাই গৈছিলে আইলেণ্ডত কোনো যাবও নোৱাৰে তাৰপৰা কোনো ওলাই যাবও নোৱাৰে কোনো আহিবও নোৱাৰে তাৰ স্পিচিছ বিলাক তাৰ মানুহবিলাক ইউনিক হয় এণ্ড সেইটো কাৰণে এনেকুৱা ধৰণৰ আইলেণ্ড বিলাকত বেলেগ বেলেগ স্পিচিছ পোৱা যায় আৰু হিমালয়ছটো পাহাৰীয়া হৈ গ'ল ন তো নৰ্থ ইষ্টখনো পাহাৰীয়া হৈ গ'ল তো পাহাৰীয়া জেগাবিলাকতো স্পিচিছ পোৱা যায় যাক কোনো টাচ কৰিব নোৱাৰে সেইকাৰণে নতুন নতুন স্পিচিছ ওলাই গৈ থাকে ইভেন এটা জেগা আছে সাউথ আফ্ৰিকাৰ ওচৰত মাডাগাস্কাৰ শুনিছে না মাডাগাস্কাৰ নাম আইলেণ্ডটো মাডাগাস্কাৰো এনেকুৱা হটস্পটে হয় তাত এনেকুৱা জন্তু পায়
যিটো ৱৰ্ল্ডত ক'তো পোৱা নাযায় গম পাইছা তো এণ্ডেমিক ৱৰ্ডটো কি হয় এনভাইৰনমেণ্টৰ কাৰণে ইম্পৰ্টেণ্ট হয় এণ্ডেমিক ৱৰ্ডটো হৈছে এনেকুৱা জেগা বা এনেকুৱা স্পিচিছ যিখিনি ৱৰ্ল্ডত ক'তো পোৱা নাযায় ঠিক আছে চোৱা দিজ আৰ দ্য বায়'ডাইভাৰ্চিটি হটস্পটছ ইন ইণ্ডিয়া 1 2 3 4 অ'কে গ্ৰীণখিনি হৈছে হিমালয়ান ৰিজন ব্লুখিনি হৈছে তোমাৰ ইণ্ডো বাৰ্মা ৰিজন এইখিনি হিমালয়াছ কিয় হয় গম পোৱা নে নৰ্থ ইষ্টটো হিমালয়ান ৰিজনত কিয় পৰিছে আধা নৰ্থ ইষ্টটো পৰে হিমালয়ানত আধা পৰে ইণ্ডো বাৰ্মাত কিয় বিকজ বেছিক জিঅ'গ্ৰাফি আৰু হিমালয়াছটো এনেকৈ এক্সপাণ্ড হৈ আছে ন এনেকৈ এক্সপাণ্ড হৈ তললৈ যোৱা নাই জানো হিমালয়াছ ম্যানমাৰৰ আৰাক্কান য়োমাত গৈ হিমালয়াছ শেষ হৈছে কিন্তু মেঘালয়টো হিমালয়াছৰ পাৰ্ট নহয় হয় নেকি মেঘালয় কাৰ পাৰ্ট হয় জিঅ'গ্ৰাফিত কুৱেশ্যন সুধিছোঁ মই মেঘালয় কাৰ পাৰ্ট হয় প্লেটু পাৰ্ট হয় ইট ইজ এ পাৰ্ট অফ দ্য প্লেটু ৰিজন শ্বিলং প্লেটু হয় এইটো হয় নহয় এণ্ড আমাৰ কাৰ্বি আংলঙো শ্বিলং প্লেটুৰে পাৰ্ট হয় বাট নৰ্থ কাছাৰ হিলছ হিমালয়ৰ এক্সটেনশ্যন হয় গম পাইছা সেইটো কাৰণে নৰ্থ ইষ্টটো আধা ক'ত পৰে আধা হিমালয়ত পৰে আধা পৰে তোমাৰ ইণ্ডো বাৰ্মা ৰিজনত পৰে ৱেষ্টাৰ্ণ ঘাটছ হৈ গ'ল ইষ্টাৰ্ণ ঘাটছ নহয় আৰু সুন্দাৰলেণ্ড দেট ইজ আন্দামান এণ্ড মেইনলি নিকোবাৰ আইলেণ্ডছ ঠিক আছে সেইখিনিয়ে তাৰে বায়'ডাইভাৰ্চিটি হটস্পটত এভৰি টাইম ডিছকভাৰ হৈয়ে থাকিব আৰু অসমত সেইকাৰণে নৰ্থ ইষ্টত এনেকুৱা স্পিচিছ ডিছকভাৰ হৈ থাকে ঠিক আছে নেক্সট বিশ্বকৰ্মা সন্মান 2025 বিশ্বকৰ্মা সন্মান বিশ্বকৰ্মা পূজাৰ দিনাই দিয়া হৈছিলে কিহৰ কাৰণে দিয়া হৈছিলে কাক দিয়া হৈছিলে দিব্যাংগনসকলক দিয়া হৈছিলে ঠিক আছে দিব্যাংগন বুলি ক'লে স্পেচিয়েলি এবল্ড দ্য কাৰেক্ট ৱৰ্ড ইজ স্পেচিয়েলি এবল্ড পিপল দিব্যাংগন বুলি ক'লে স্পেচিয়েলি এবল্ড পিপল চ' ডাইৰেক্টলি কুৱেশ্যন আহিব পাৰে যে বিশ্বকৰ্মা সন্মান কাক দিয়া হৈছিলে ইট ৱাজ গিভেন টু দ্য 6 দিব্যাংগনছ অ'কে অন দ্য অকেজন অফ বিশ্বকৰ্মা জয়ন্তী on 17th of September 2025 Assam Governor Shri Lakshman Prasad Acharya presented the Governor Assam Vishwakarma Samman to 6 Divyangans recognizing their outstanding contributions in various fields okay just monot rakhiba eto je kak dia hoy kak disile jo obosor okay to board important hoy I'll mark it as a very important topic sports news okay very important The Bhogeshwar Barua National Awards. ঠিক আছে The first ever Bhogeshwar Barua National Sports Awards instituted by Assam Olympic Association were presented okay see national level there belag categories ase ha national level and state level best sports person emerging player lifetime achievement ঠিক আছে national and state levels কি categories কলো মই বেষ্ট স্পৰ্টছ পাৰ্চন ক'লোঁ ইমাৰ্জিং প্লেয়াৰ ক'লোঁ এণ্ড লাইফ টাইম এচিভমেণ্ট ক'লোঁ বেষ্ট স্পৰ্টছ পাৰ্চন এটা হৈ গ'ল বেষ্ট স্পৰ্টছ পাৰ্চন যোনে স্পৰ্টছ বহুত ভালকৈ খেলি আহিছে এটা ইমাৰ্জিং পাৰ্চন এটা হৈ গ'ল লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড তো নেশ্যনেল লেভেলত যোৱা বছৰ ভোগেশ্বৰ বৰুৱা এৱাৰ্ড দিয়া হৈছিলে তোমাৰ বেষ্ট স্পৰ্টছ পাৰ্চন কোনে পাইছে গম পোৱা নে মানু ভাকাৰে পালে নেশ্যনেল লেভেলত ভেৰি ইম্পৰ্টেণ্ট এই লিখি লোৱা এইখিনি এইটো বস্তু লিখিব লাগিব প্লিজ ৰাইট দিছ ডাউন নেশ্যনেল লেভেল কেটেগৰীত কোনে পাইছিলে মানু ভাকাৰে পাইছিলে ঠিক আছে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড কোনে পাইছিলে সুনীল ছেত্ৰীয়ে পাইছিলে ফুটবলাৰ সুনীল ছেত্ৰীয়ে পাইছিলে ঠিক আছে লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড দেন যদি মই ইমাৰ্জিং প্লেয়াৰৰ কথা কওঁ ইমাৰ্জিং প্লেয়াৰ নেশ্যনেল লেভেলত পাইছিলে বেদব্ৰত ভৰালীয়ে পাইছিলে এ প্ৰমিচিং য়াং ৱেইট লিফটাৰ ফ্ৰম আছাম তো বেদব্ৰত ভৰালী কিহৰ লগত জড়িত হৈ আছে ৱেইট লিফটিঙত জড়িত হৈ আছে তেওঁ ঠিক আছে এইটো মনত ৰাখিবা নেশ্যনেল লেভেল এইটো এৱাৰ্ড দিয়া হৈছে অ'কে ইমাৰ্জিং প্লেয়াৰ বেষ্ট স্পৰ্টছ পাৰ্চন তো ডাইৰেক্টলি দিব পাৰে বেষ্ট স্পৰ্টছ পাৰ্চন কোনে পাইছে এইটো পাইছে তোমাৰ মানু ভাকাৰে অ'কে ओके नेक्स्ट आमी जाओ इतना स्टेट लेवल कैटेगरीज बेस्ट स्पोर्ट्स पर्सन कोने पाइसे स्टेट लेवलत लवलीना बरगोहांई पाइसे लाइफ टाइम अचीवमेंट अवार्ड पाइसे फॉर्मर ओलंपियन शटलर दैट इज दीपांकर भट्टाचार्य पाइसे ओके देन प्रियानुज भट्टाचार्य ए राइजिंग टैलेंट इन टेबल टेनिस তেওঁ পাইছে তোমাৰ কি তেওঁ পাইছে ইমাৰ্জিং প্লেয়াৰ স্টেট লেভেলত ঠিক আছে
ষ্টেট লেভেলত প্ৰিয়ানুজ ভট্টাচাৰ্য টেবল টেনিছৰ লগত জড়িত হৈ আছে তেওঁ অ'কে আৰু ভোগেশ্বৰ বৰুৱাৰ কথা পাতিব গ'লে তেওঁ 1966ত অসমৰ পৰা অৰ্জুনা এৱাৰ্ড পাইছিলে ঠিক আছে অৰ্জুনা এৱাৰ্ড পাইছিলে তেওঁ অ'কে এণ্ড তেওঁৰ জন্ম তাৰিখ যিটো হয় 3rd ছেপ্টেম্বৰ ভোগেশ্বৰ বৰুৱাৰ জন্ম তাৰিখ যিটো হয় আজিৰ দিনত অসমত অভিৰুচি স্পৰ্টছ ডে হিচাপে পালন কৰা হয় অভিৰুচি স্পৰ্টছ ডে হিচাপে পালন কৰা হয় কি হিচাপে পালন কৰা হয় অভিৰুচি স্পৰ্টছ ডে হিচাপে পালন কৰা হয় ভোগেশ্বৰ বৰুৱাৰ বাৰ্থ এনিভাৰ্চাৰী লিখি ল'ব পাৰা এইখিনি বস্তু ফাইন অ'কে চ' এই এৱাৰ্ডছবিলাক ইম্পৰ্টেণ্ট হয় হা কাৰ কাৰ কথা পাতিলোঁ আমি নেশ্যনেল লেভেলত মানে বেষ্ট প্লেয়াৰ পাইছিলে মানু ভাকৰে ঠিক আছে ইমাৰ্জিং প্লেয়াৰ পাইছিলে বেদাভৰত ভৰালীয়ে পাইছিলে ঠিক আছে তেওঁ হৈছে ৱেইট লিফটাৰ লাইফ টাইম এচিভমেণ্ট দিছিলে সুনীল ছেত্ৰীক অ'কে ষ্টেট লেভেলত বেষ্ট স্পৰ্টছ পাৰ্চন পাইছে লাভলীনা বৰগোহাঁয়ে লাইফ টাইম এচিভমেণ্ট পাইছে তোমাৰ ফৰ্মাৰ শ্বাটলাৰ ডেট ইজ দীপাংকৰ ভট্টাচাৰ্য আৰু ৰাইজিং টেলেণ্ট পাইছিলে তোমাৰ ইমাৰ্জিং প্লেয়াৰ ডেট ইজ প্ৰিয়ানুজ ভট্টাচাৰ্য ঠিক আছে এইখিনি কৰিলে হৈ যাব নেক্সট ইজ ব্ৰেকৰ আগত এটা টপিক ডিছকাছ কৰি লওঁ এক্সাৰচাইজ ব্ৰাইট ষ্টাৰ এক্সাৰচাইজ ব্ৰাইট ষ্টাৰ হৈছে তোমাৰ ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছ পাৰ্চনেল আৰ পাৰ্টিচিপেটিং দ্য 19th এডিশ্যন অফ এক্সাৰচাইজ ব্ৰাইট ষ্টাৰ উইচ ইজ বিং হেল্ড ইন ইজিপ্ট ব্ৰাইট ষ্টাৰ কাৰ হয় গম পোৱা নে ইজিপ্টৰ হয় প্লাছ USA হয় USA হয় চি ইট ইজ এ বাইনিলিয়েল মানে কি আফটাৰ এভৰি 2 years আফটাৰ এভৰি 2 years চেলিব্ৰেট কৰা হয় মানে অবজাৰ্ভ কৰা হয় এইখিনি এইটো এক্সাৰচাইজ ঠিক আছে ৰেকগনাইজ এজ দ্য লাৰ্জেষ্ট এণ্ড লংগেষ্ট ৰানিং ট্ৰাইলেটৰেল ড্ৰিলছ ইন মিডল ইষ্ট নৰ্থ আফ্ৰিকা ৰিজন hosted by Egypt in partnership with the US since 1980. It has evolved from a bilateral US-Egypt into a full-scale multilateral exercise. India will participate korise. Starting at Bright Star, starting at কাৰ asile? Egypt and US asile. Ajir dinot multilateral hoy gol. Sobe participate kore ajir dinot. India participate korise. ঠিক আছে? তো এইখিনি চাই লবা Bright Star কাৰ হয়, Slinex কাৰ হয়, চাবা এইখিনি. ফাইন লিখি লবা পাৰা এইখিনি. 20 পাছত যিখিনি টপিকছ হয় এইখিনি বহুত ইম্পৰ্টেণ্ট হয় চ' প্লিজ ষ্টে টিউনড আমি জাষ্ট হাৰ্ডলি 2 মিনিটছৰ ব্ৰেক ল'ম ঠিক আছে দেন উইল কণ্টিনিউ অ'কে ইয়াৰ পাছৰ টপিকখিনি বহুত ইম্পৰ্টেণ্ট হয় এই টাৰ্মটোৰ নাম কি হয় হোৱাট ইজ দিছ টাৰ্ম তাৰপিছত আহি যাব আমাৰ আৰু এটা টাৰ্ম আহি যাব টাৰ্ম থিংক কি হয় দেন আহিব নবেল প্ৰাইজবিলাক গোটেইখিনি মুখস্থ হ'ব উইথ নিমনিক আছে গোটেইখিনি ঠিক আছে চ' জাষ্ট হাৰ্ডলি 2 মিনিটছৰ ব্ৰেক লোৱা সকলোৱে মই এতিয়া আহি আছোঁ 2 মিনিটছৰ পাছত ঠিক আছে অ'কে
Okay, so let us come back to our topics once again. Okay, our next topic number 21 hoise the term rhino event, grey rhino event. So what is the term grey rhino event? A term to ki hoy, what is this term? Rhino logo joito hoy ase niki? Obviously environment or eta concept hoy etu. Grey rhino event is a concept related to environment. Kintu rhino logo joito hoy ase niki? No, not related to rhino. ঠিক আছে, say a term to ketia newsor asile mo koi disu swa Kerala's Wayanad landslide has been described as a grey rhino event by scientists in the report Sliding Earth. Okay, so grey rhino event to mane grey rhino event or meaning to ki hoy hudibo pare prelims or directly environmental question hoy gole to ঠিক আছে. A grey rhino is a highly probable, high impacting event that is visible and foreseeable but often neglected until it causes catastrophic damage. Mane ki grey rhino enokwa eta event hoy jitu highly probable hoy, ami gomu pao hobo pare eto highly impactful hoy, yes etu jodi hoy jay amar bahut khoti hobo, but ami neglect kori thaku, which is visible also but still আমি neglect কৰি থাকো. এনেকুৱা এটা যদি ইভেন্ট যদি হৈ যায় হেতুক আমি গ্ৰে ৰাইনো ইভেন্ট বুলি কম. সাপোজ আমি কৈছো যে পাহাৰৰ পৰা ল্যান্ডস্লাইড হ'বলৈ হৈ আছে, হেতু আমি দেখা পাইছো, ভিজিবল হয় ন চকুত আগত, ইট ইজ ভিজিবল, চকু আগত দেখাও পাইছো যে ল্যান্ডস্লাইড হ'বলৈ হৈ আছে, কিন্তু কি কৰিছো আমি ষ্টিল বস্তুটো ইগনোৰ কৰিছো. কিন্তু যেতিয়া হৈছে, যেতিয়া ল্যান্ডস্লাইডটো হৈ গৈছে, ৰাস্তা ব্লক হৈছে, মানুহ পুট খাই গৈছে, গাড়ী পুট খাই গৈছে, ঠিক আছে, ৰাস্তা ভাঙি গৈছে, কানেক্টিভিটি নাইকিয়া হৈ গৈছে, হাইলি ইম্পেক্টফুল ইভেণ্ট হয়. তো সেইটোক তোমাৰ কি কয় ডিজাষ্টাৰ মেনেজমেণ্টৰ টাৰ্মছত গ্ৰে ৰাইনো ইভেণ্ট বুলি কোৱা হয় এইটো. ঠিক আছে, টাৰ্মটো সুধিব পাৰে ডাইৰেক্টলি. তো চোৱা এইটো বস্তু চাবা, ইন দ্য ৱৰ্ল্ড অফ ৰিস্ক মেনেজমেণ্ট দেৰ আৰ ভেৰিয়াছ টাৰ্মছ ইউজ টু ডিছক্ৰাইব ভেৰিয়াছ কাইণ্ডছ অফ ৰিস্কছ. ফাইন, তো ৰিস্কবিলাক চাই লোৱা. ভলিউমটো আহিছে নাই এবাৰ প্লিজ চেক কৰাচোন, এবাৰ প্লিজ চেক কৰা তোমালোকে ভলিউমটো আহিছে নে নাই. আই থিংক নাই অহা, নাই অহা ন ভলিউমটো. হেল্ল', এতিয়া আহিছে ভলিউমটো? য়েছ আহিছে এতিয়া, আহিছে, অ'কে ঠিক আছে. অল ৰাইট, এতিয়া চোৱা আমি ৰিস্ক মেনেজমেণ্টৰ যিটো ৱৰ্ল্ড হয়, ৰিস্ক মেনেজমেণ্টৰ ৱৰ্ল্ডত যেনেকৈ টাৰ্ম এটা পাই গ'লা গ্ৰে ৰাইনো ইভেণ্ট, তো এনেকুৱা বেলেগ বেলেগ টাৰ্ম চাই লওঁ. এটা টাৰ্ম হৈ গ'ল ব্লেক সোৱান. ব্লেক সোৱান টাৰ্মটো কি হয়? চি, ব্লেক সোৱান হৈ গ'ল, this term refers to highly improbable events that have high massive impacts and are rationalized in hindsight. ঠিক আছে, black swans are unpredictable by nature, impossible to foresee based on historical data. The 2008 financial crisis and the COVID-19 pandemic are typical examples of black swan events. বুজি পালা? এক্সাম্পল দিলা, বুজি পালা? কোনে ভাবিছিলে COVID-19 হ'ব? বা 2008 ফাইনেন্সিয়েল ক্ৰাইচিছ যিটো লেমেন ব্ৰাদাৰ্ছৰ কাৰণে যিটো USA যিটো ক্ৰাইচিছ হৈছিলে, সেইটো কোনে ভাবিছিলে হ'ব? কোনো ভবা নাছিলে ন হ'ব বুলি, কিন্তু হৈ গ'ল ন. যিখিনি আনপ্ৰেডিক্টেবল ইভেণ্টছ হয় সেইখিনিক ব্লেক সোৱান ইভেণ্টছ বুলি কয়. গ্ৰে ৰাইনো মই অলৰেডি বুজালোঁ. এতিয়া যিখিনি আমি দেখা পাই থাকোঁ, আমি গমো পাওঁ যদি এই লেণ্ডশ্লাইডটো হৈ যায় আমাৰ বহুত ক্ষতিও হ'ব, ঠিক আছে, কিন্তু আমি একো নকৰোঁ, অফেন নেগলেক্ট কৰোঁ গ্ৰে ৰাইনো ইভেণ্ট. Fine. Next, white elephant event. What is white elephant? The term originates from ancient Asian traditions where rare white elephants were given as burdensome gifts. In risk management, a white elephant might represent an expensive project or an asset that isn't delivering anticipated returns. So white elephant ki hoy? Enokwa eta project governmentor
যাৰ পৰা আমি একো ৰিটাৰ্ণ পোৱা নাই যিমানখিনি ৰিটাৰ্ণ আশা কৰিছিলোঁ সেই ৰিটাৰ্ণটো আমি এতিয়ালৈকে পোৱা নাই সেইটো হৈছে তোমাৰ হোৱাইট এলিফেণ্ট ইভেণ্ট ঠিক আছে নেক্সট ব্লেক জেলিফিছ This term can apply to various social, personal or business situations where risks are not addressed due to fear or anxiety. ঠিক আছে এই টার্ম বিলাক চাবা ব্ল্যাক জেলিফিশ টার্ম কি হয় হোয়াইট এলিফেন্ট টার্ম কি হয় ম্যাচ দা ফলোইং দিব পাৰে ইভেন্টৰ লগত সিন্স যোৱা বছৰ কেৰালাত যিটো ল্যান্ডস্লাইডটো গ্ৰে ৰাইনো ইভেন্ট হিচাপে সাইন্টিস্ট বিলাকে টার্ম দিছিল ঠিক আছে ইয়েস ওকে Next topic ole jao etia the term thingtum what is the meaning of the term thingtum thingtum ki hoy see thingtum means thingtum generally ki hoise flowering of bamboo thingtum hoise flowering of bamboo flowers ulwa toke thingtum boli koy thik ase see north east or jot bamboo kheti hoy তাত বেম্বু ফ্লাৱাৰ্ছ ওলাই ন তো যেতিয়া বেম্বু ফ্লাৱাৰ্ছবিলাক বহুত বেছিকৈ ওলাই যায় তেতিয়া কি হয় খেতিত নিগনি বাঢ়ি যায় নিগনি খাবলৈ খানা পাই যায় ন তো খাবলৈ খানা পাই যায় তো নিগনিৰ বেছি পপুলেশ্যনটো বেছি বাঢ়ি যায় আৰু নিগনি পপুলেশ্যন যেতিয়া বেছি বাঢ়ে ৰডেন্টছবিলাক যেতিয়া বাঢ়ি যায় তেতিয়া সব খেতি বেয়া কৰি পেলায় তো এই গোটেই ইভেণ্টটোকে কি বুলি কয় থিংটাম ইভেণ্ট বুলি কয় এইটো ঠিক আছে চোৱা Recently, rodent infestation has struck 15 villages in Mizoram's Mamit district due to mass bamboo flowering. It has posed a threat to harvests, raising famine like the thingtum phenomenon. ঠিক আছে see মই ধুনিয়াকে এটা বস্তু প্লেস কৰি দিছো thingtum কি হয় thingtum refers to a cyclical phenomenon where large scale flowering of the bamboo species Bambusa tulda occurs. A Bambusa tulda jitu bamboo species hoy bamboo species or flowering toke thingtum buli koy bujhi paisa it generally occurs once after every 48 years in Mizoram and other northeastern states okay and etu karne ki hoy see a process to mon dia ase swa okay so mass flowering hol bamboo tarpsot bahut seeding hoy gol huge increase in bamboo seeds ahi gol flowers ahi gol and a seeds আৰু flowers খিনি খাবলে নিগনি আহি গল নিগনি যেতিয়া বেছি খাবলে পায় তেতিয়া বেছি ৰিপ্ৰডিউস কৰে যেতিয়া বেছি ৰিপ্ৰডিউস কৰিলে তেতিয়া কি কৰিলে গুটে খেতি খাই পেলালে যেতিয়া খেতি খাই পেলায় তেতিয়া কি আহে খাব নোপোৱা অৱস্থা হৈ যায় তেতিয়া তে গুটে ফেনোমেননটোকে থিংটাম ফেনোমেনা বুলি কয় ঠিক আছে আইডিয়াটো পাই গলা সো তোমালোকে যেতিয়া MCQ আহিব তোমালোকে মাৰ্ক কৰিব পাৰিবা যোৱা বছৰ this has affected 11 districts in Mizoram including Aizawl Champhai and Sherchip having highest damages okay so buji pala na thingtum phenomena ki hoy thingtum phenomena is flowering of Bambusa tulda jero bamboo species hoy tar flower jeta bahi jay tetia ki hoy seeds bahut bahi jay seeds kini khabole nigoni hai nigoni jeta bahut khana pai jay nigoni khana jeta beshi pai gol tetia ki hol eta species bilak eta mane population to bahi gol je population bahile nigoni sob khai pela eti kheti যেতিয়া খেতি নাইকিয়া হৈ যায় তেতিয়া এই ফেনোমেনাটো অকৰ হয় বা তেতিয়া ফেমাইন নিচিনা বস্তু আহি যায় তেতিয়া ঠিক আছে হিমানে আমাৰ নেক্সট টপিকটো হৈ গ'ল নোবেল প্ৰাইজেছ ওকে নোবেল প্ৰাইজেছৰ খিনি বস্তুখিনি কেনেকুৱা হয় গম পোৱা নোবেল প্ৰাইজ বস্তুটো কেনেকুৱা হয় নোবেল প্ৰাইজ বস্তুটো এনেকুৱা হয় যে এই বস্তুটো জানিবলৈ আমাৰ কোনো দৰকাৰে নাই ৰাইট এৱাৰ্ডছ এণ্ড অনাৰ্ছৰ ভিতৰত পৰে বাট এই নামবিলাক ইমানে টাফ থাকে আমি মনত থবলৈ আমাৰ মনো নাযায় কিন্তু এক্সামত কুৱেশ্যনছো সোধে যোৱা বছৰ প্ৰিলিমছতো সুধিছে নোবেল প্ৰাইজৰ ওপৰত মেইনছতো আহিছে কুৱেশ্যন নোবেল প্ৰাইজৰ ওপৰত ৰাইট এতিয়া চোৱা প্ৰথম আমি ডিছকাছ কৰিম ফিজিক্সৰ কাৰণে যোৱা বছৰ 2025ত তিনিজন মানুহে পাইছে জন ক্লাৰ্ক মিচেল এইচ ডেভাৰথ জন এম মাৰ্টিনিছ কিহৰ কাৰণে দিছে তেওঁলোকক বিশ্ব পঢ়িছিলা নে এইখিনি ফিজিক্সৰ কিহৰ কাৰণে দিছিলে এইখিনি দিছিলে তোমাৰ ফৰ দ্য ডিস্কভাৰী অফ মেক্ৰস্কোপিক কোৱান্টাম মেকানিকেল টানেলিং টপিকটো চাবা কিহৰ কাৰণে দিছে বিকজ যোৱা বছৰ প্ৰিলিমছৰ টপিকটো সুধিছে ইকনমিক্সৰ টপিক সুধিছিলে ইনষ্টিটিউচনছ আছিলে আনসাৰটো তাৰ ঠিক আছে নামবিলাক মনত থাকিল নে তোমালোকৰ জন এইচ ক্লাৰ্ক মিচেল এইচ ডেভাৰথ
জন এইচ এম মাৰ্টিনিছ মনত থাকিলে নাই আকৌ পাহৰিবা ঠিক আছে ইয়াৰ নিমনিকটো কি হয় হোৱাট ইজ দ্য निमोनिक ऑफ दिस नोबेल प्राइज निमोनिक तो दिसो सुआ जॉन ने अपने क्लर्क को फिजिक्स की स्टडी के लिए क्वांटम टनल में भेजा ठीक है जॉन ने अपने क्लर्क को फिजिक्स की स्टडी के लिए क्वांटम टनल में भेजा वहां उसे देवता मिला और वो मरते मरते बचा फिजिक्स হয় এইটো নিমনিক হয় তোমালোকৰ যোৱা বছৰ নোবেল প্ৰাইজৰ নিমনিকটো কি বুলি ক'লো মই व्हाट इज अ निमोनिक निमोनिक की है जॉन ने अपने क्लर्क को फिजिक्स की स्टडी के लिए क्वांटम टनल में भेजा वहां उसे देवता मिला और वो मरते मरते बचा ठीक है क्लर्कर पर जॉन क्लर्क फिजिक्सर पर फिजिक्सर कारण क्वांटम टनल कारण माने क्वांटम टनलिंग कारण वहां से देवता मिला देवता पर देवारथ एंड मरते मरते पर मार्टिनिस ठीक है ओके मन থাকিব এতিয়া so this is the mnemonic for your Nobel Prize okay এটো ফিজিক্সৰ নোবেল প্ৰাইজ হয় নেক্সট ওয়া মেডিসিন और ফিজিওলজি মেডিসিন কাৰণে তিনজনে পাইছিলে মেৰী ই ব্ৰানকো ফ্ৰেড ৰামছডেল and Shimon Sakaguchi okay awarded for their discovery concerning peripheral immunity tolerance karne paisile right to keneke monot thoba Mary की immunity बहुत अच्छी है फ्राइड राइस और सैल्मन दोनों एक साथ खा जाती है पेट भी खराब नहीं होता और मेडिसिन भी नहीं लेनी पड़ती ठीक है मैरी पड़ा डायरेक्टली नाम मैरी ब्रनक्रो इम्यूनिटी पड़ा इम्यून टॉलरेंस ठीक है फ्राइड राइसर पर कि आहिबो फ्रेड रामसडेल देन सैल्मनर पर शिमन आहिबो पारे ठीक है मेडिसिनर पर मेडिसिन भी नहीं लेनी पड़ती तो ये फिजियोलॉजी कारण आहि गल ठीक है प्रथम निमोनिक तो कि आसिले जॉन ने अपने क्लर्क को फिजिक्स की स्टडी के लिए क्वांटम टनल में भेजा वहां उसे देवता मिला और वो मरते मरते बचा एटू की हो गल एटू हो गल तुम्हार मैरी की इम्यूनिटी बहुत अच्छी है फ्राइड राइस और सैल्मन दोनों एक साथ खा जाती है पेट भी खराब नहीं होता और मेडिसिन भी नहीं लेनी पड़ती तो गोटेखिनि मेडिसिনৰ কাৰণে যেটো হয় এটু কভাৰ হৈ গৈছে ইয়াত নিমোনিকটো এনেকে মনত থব লাগিব ঠিক আছে বিকজ ইট ইজ হিউম্যান ব্ৰেইন ইজ লাইক দ্যাট অফ এ কম্পিউটাৰ এটা বস্তু ভৰাবা এটা বস্তু ওলাই যাব বুজি পাইছা তাটো কাৰণে মই কৈছো যে নিমোনিকটো বহুত ভালকে মনত ৰাখিবা কেমিষ্ট্ৰি সুসুম কিটাগাৱা ৰিচাৰ্ড ৰবসন এণ্ড ওমাৰ এম ইয়াগি কিহৰ কাৰণে পাইছিলে মেটাল অৰ্গেনিক ফ্ৰেমৱৰ্কছ কাৰণে পাইছিলে মেটাল অৰ্গেনিক ফ্ৰেমৱৰ্কছ ठीक है मन के रखिबा रिच लोगों का शरीर मेटल फ्रेम जैसा होता है राइट रिचर पड़ा रिचर्ड कितना भी कुछ भी हो जाए मेटल फ्रेम वो लोग कितना भी पड़ा कितागावा ठीक है कुछ भी हो जाए वो लोग अमर होते हैं अमर पड़ा ओमर ठीक है तो याद खाली केमिस्ट्री तो कवर हुआ नहीं खाली हाँ रिच और केमिस्ट्री केनेके तो एटू बस्तु तुम्हारे मन रखिबा ठीक है जे केमिस्ट्री कारण है एटू फाइन यात केमिस्ट्री तो खाली कवर करब नोवारिलो मैं हेतु बस्तु मन रखिबा जे केमिस्ट्री कारण है एटू ठीक है निमोनिक बिलाक अलरेडी यूट्यूबत থাকিবই মই চাই লব পাৰিবা लिटरेचार कारण बहुत इजी है ये चागे अखमियात हले बेसि इजी हलहेन ठीक है लिटरेचार कारण कोने पाइছিলে लाजलो क्राज नाहरकाय ठीक है हांगेरियन ऑथर है अवार्डेड फॉर हिज कंपेलिंग एंड विजनरी वर्क दैट इन द मिड्स ऑफ एपोकैलिप्टिक टेरर रिफॉर्म्स द पावर ऑफ आर्टर कारण पाइছিলে ठीक है तो निमोनिक की है नाहरकाय न अखमियात नाहरकाय কৈ দিয়া नाहरकाय आर्ट करते हैं लिटरेचर भी लिखते हैं बस हो गल नाहरकाय की करे आर्टो करे लिटरेचारो लिखे तो लिटरेचार कारण पाइसे
আৰু পাৱাৰ অফ আৰ্টৰ কাৰণে পাইছিলে ঠিক আছে য়েছ কেটেগৰী লিটাৰেচাৰ টপিকটো হৈ গ'ল পাৱাৰ অফ আৰ্ট অ'কে নেক্সট পিচ মাৰিয়া কৰিনা মাছাডো ভেনেজুৱেলান পলিটিকেল এক্টিভিষ্ট কিহৰ কাৰণে পাইছিলে মাৰিয়া কৰিনাই ফৰ হাৰ টায়াৰলেছ ৱৰ্ক প্ৰমোটিং ডেম'ক্ৰেটিক ৰাইটছ ফৰ দ্য পিপল অফ ভেনেজুৱেলা and her struggle to achieve a just and peaceful transition from dictatorship to democracy. Okay, निमोनिक वेनेजुएला में अभी भी कोरोना वायरस है नॉन वायलेंस पीस एंड डेमोक्रेसी की जरूरत है ठीक है वेनेजुएला कंट्री नाम आहि गल कोरोना पाक तेवर नाम आहि गल कोरिना ओके किहर कारणे पाइছিলে नॉन वायलेंस टॉपिक टू पीसर कारणे पाइছিলে नॉन वायलेंस एंड डेमोक्रेसी एटु कारणे ते पाइছিলে वेनेजुएला मन থাকিব এখিনি तो यार निमोनिक तो की हो गल वेनेजुएला में अभी भी कोरोना वायरस है नॉन वायलेंस पीस एंड डेमोक्रेसी की जरूरत है फाइन ओके नेक्स्ट इकोनॉमिक्स तो छटा आছিলে আমাৰ নোবেল প্ৰাইজ ছটা কভাৰ হৈ গৈছে ইকোনমিক্সৰ কাৰণে পাইছিলে তিনজনে জয়েল মকিয়াৰ নেদাৰলেণ্ডছৰ পৰা ফিলিপ এগিয়ন পেৰিছৰ পৰা পিটাৰ হাউইট কেনেডাৰ পৰা কিহৰ কাৰণে পাইছিলে इनोवेशन ड्रिवेन इकोनॉमिक ग्रोथर कारण पाइছিলে किहर कारण पाइছিলে इनोवेशन ड्रिवेन इकोनॉमिक ग्रोथर कारण निमोनिक की है फिलीपींस के लोग बहुत जॉली होते हैं हाउ क्योंकि वो लोग इनोवेशन यूज करके इकोनॉमिक ग्रोथ बढ़ाते हैं ठीक है इतना चुना फिलीपीन्सर पर फिलिप आहि गल राइट जॉलिर पर जोएल आहि गल तार पिছত हाउ हाउ पर कि आहिले हाउइट आहि गल पीटर हाउइट ठीक है और हेटर किहर कारण पाइছিলে टॉपिक माने किहर कारण पाइছিলে एटी इनोवेशन यूज करके इनोवेशन ड्रिवेन इकोनॉमिक ग्रोथ ठीक है नोबेल प्राइज गोटेखिनि कवर हो गल फिजिक्स केमिस्ट्री मेडिसिन पीस लिटरेचार और इकोनॉमिक्स ठीक है खाली कान्ट्री बिलाक चाबा हाँ पीटर हाउइट केनेडा है फिलिप एगियन पेरिस है जोएल मकियर तुम्हार नेदारलैंड्स है ठीक है न्यू रामसर साइट इन बिहार ये आई गेस आमार वारियर मक टेस्ट कवर कर सारे ये क्वेश्चन तो आज वारियर मक टेस्ट कवर आছিলে चागे नो इंडिया हैज एडेड 2 न्यू वेटलैंड्स फ्रॉम बिहार द गोकुल जलाशय इन बक्सर एंड उदयपुर झील इन वेस्ट चंपारण ओके रामसर कन्वेंशन साइट्स एड करा हल एटा मुक तुमालोके कुआ सी गोकुल जलाशय की है इट इज एन ऑक्सबो लेक एज ऑफ द रिवर गंगा ठीक है और उदयपुर झील की है ये ऑक्सबो लेके है ठीक है इट इज होम टू 280 प्लांट स्पीशीज ओके मुझे एट बस्तु कोसुन रामसर साइट्स रामसर की है व्हाट इज रामसर रामसर की है माने की कार नाम है रामसर यस प्लेसर नाम कौन आसे रामसर वेर इज रामसर हाँ हाँ अफगानिस्तान रॉन्ग ईरान इट इज इन ईरान ठीक है 1971 रामसर कन्वेंशन ठीक है वेटलैंड प्रिजार्वेशन कारण पुखुरी बिल एखिनि प्रिजार्वेशन कारण एटा मुक कोआ आमार नॉर्थ ईस्टत थका रामसर साइट्स बिलाकर नाम कोआ नॉर्थ ईस्टत थका रामसर साइट्स केखन आछे नॉर्थ ईस्टत दीपर बिल अखमत लोकटाक लेक इन मणिपुर रुद्रा सागर लेक इन मिजोराम पाला वेटलैंड इन त्रिपुरा ठीक है देयर आर 4 रामसर साइट्स अच्छा और एटा लिस्ट तुमालोके चाब लागिब हाँ वन मोर लिस्ट मन्ट्रियक्स रेकर्ड चाबा मन्ट्रियक्स रेकर्ड होइसे रामसर साइट्स डिक्लेयर करा पाछतो जिखिनि वेटलैंड्स थ्रेटेन्ड हो आछे जार अवस्था बेया हो आछे थ्रेटेन्ड लिस्ट गोटे ऑल ओवर इंडिया केबाटाओ रामसर साइट्स आछे प्लस 90+ आछे 90+ रामसर साइट्स भितरत दुखने अकल मन्ट्रियक्स रेकर्डत एड करा होइसे और ये इम्पर्टेन्ट क्यों है बिकज नॉर्थ ईस्टर लोकटाक लेको इतना इनक्लूड हो आछे लोकटाक लेक इनक्लूड हो आछे और केवलादेव नेशनल पार्क राजस्थानो इनक्लूड हो आछे मन्ट्रियक्स रेकर्ड हेतु कारणे ये इम्पर्टेन्ट है लिस्ट गम पाइसा यस मन रखिबा ये ठीक है ओके
আচ্ছা লোকটাক লেকৰ ওপৰত ৱৰ্ল্ডৰ অনলি ফ্লোটিং নেশ্যনেল পাৰ্ক আছে হোৱাট ইজ দ্য নেম অফ দ্য নেশ্যনেল পাৰ্ক কি হয় কেবুল লামজাও নেশ্যনেল পাৰ্ক অ'কে গাজা পিচ সামিট নেক্সট টপিকটো হৈছে যোৱা বছৰ পিচ সামিট কৰিলে সেই জায়গাটোত এই বছৰ আকৌ সেই সেম জায়গাটোত যুদ্ধ হৈ গ'ল হয় না ওকে সোৱা on October 13th 2025 a historic peace agreement was signed in Gaza ending the 2-year-long Israel-Hamas war war to 2023 pa choli ahisile and joa bosor etu hek hoisile Gaza peace summit to etu quote hoisile the summit was held in Egyptian city of Sharm el Sheikh hot ki hoisile gom pone agote eta event Sharm el Sheikh city hoy Egypt ot ase ha ইয়াত হৈছিলে তোমাৰ কোপ 27 2022 হৈছিলে কনফাৰেন্স অফ পাৰ্টিজ শাৰ্ম এল শেখত হৈছিলে আৰু গাজা পিচ সামিটো ইয়াতে হৈছিলে ঠিক আছে তো জায়গাটো চাই লবা গাজা পিচ সামিট কোট হৈছিলে সোৱা এটা বহুত জমনি কথা এটা কম এতিয়া মই ঠিক আছে তোমালোকৰ হাঁহি উঠিব এতিয়া ইউএছ প্ৰেসিডেন্ট ডোনাল্ড ট্ৰাম্প কল্ড ইট ট্ৰাম্প পিচ প্ল্যান ডু ইউ থিংক ট্ৰাম্প পিচ প্ল্যান হয় আৰু আইৰনিক্যালি এটা আইৰনিক বস্তু কি আছিল হি ওয়াজ সিলেক্টেড ফর হোয়াট নোবেল পিস প্রাইজ ভেরি ইন্টারেস্টিং ওকে ওকে ঠিক আছে পার্টিসিপেট কোনে কোনে কৰিছিলে এই গাজা পিস সামিটত পার্টিসিপেট কৰিছিলে ইউএস প্রেসিডেন্ট ডোনাল্ড ট্রাম্প ইজিপ্সিয়ান প্রেসিডেন্ট আব্দুল ফতেহ আল সিসি ইন্ডিয়ালৈ আহিছিলে হা এবাৰ 2023 ৰিপাব্লিক ডে চিফ গেষ্ট আছিলে ওকে Qatar's Amir Sheikh Tamim bin Hamid Al Thani and Turkish President Recep Tayyip Erdogan. ঠিক আছে চাৰিজনে পাৰ্টিসিপেট কৰিছিলে হা কোন জায়গা প্ৰেসিডেন্ট ইউএস ইজিপ্ট কাতাৰ এন্ড টাৰ্কি ওকে yes however Israeli PM Benjamin Netanyahu and Hamas representative were absent এটি নিজে absent আছিল ঠিক আছে এফলে গাজা পিচ সামিট কারকার মাজত হেক কৰিবলৈ ইজৰাইল হামাস মাজত হেক কৰিবলৈ ইজৰাইলি প্ৰেসিডেন্ট নিজে নাই তাত ঠিক আছে এটো স্টেটমেন্ট দিব পাৰে সেন জমনি হয় ন এই বস্তুটো নিজে নাই পিচ সামিটত তো হেতু কাৰণে APSC স্টেটমেন্ট দি দিব পাৰে যে প্ৰেজেন্ট আছিল নাছিল নো নট প্ৰেজেন্ট ডোনাল্ড ট্ৰাম্প আহিলে সবকে লকসক কৰিলে পিচ হৈ গল বুলি ডিক্লেয়াৰ কৰি গুছি গল ৰাইট হেকাৰণে কোন ডোনাল্ড ট্ৰাম্প কেনেকুৱা ধৰণৰ প্ৰেসিডেন্ট হয় Yes, well, this document called the Trump Declaration of Enduring Peace and Prosperity. Okay, so এটা announcement আছে হৰু এটা announcement যি সকলে অনলাইন চাই আছে আমাৰ warrior mock test ইতিমধ্যে আমি স্টার্ট কৰিছো যাৰ প্ৰাইস হৈছে ₹2500 only. Okay, 2500 হয় প্ৰাইস তো ইয়াত 30 sectional tests and 20 full length test cover কৰা হ'ব sectional testৰ ভিতৰত subject testৰ লগে লগে যিখিনি কারেন্ট অ্যাফেয়ার্স আমি ডিসকাস কৰিছো এই কারেন্ট অ্যাফেয়ার্সৰ MCQs পাবা তোমালোকে ঠিক আছে 20 ফুল লেংথ টেষ্টৰ GS1 প্লাস CSAT পাবা তোমালোকে ফাইন ইয়াৰ প্ৰাইস হৈছে ₹2500 যেটো চলি আছে এতিয়া সো যদি তোমালোকে লব বিচাৰা ইউ ক্যান ডাউনলোড আৱাৰ এপ এন্ড ইউ ক্যান গো থ্ৰু দিস warrior mock test series okay next topic exercise ocean sky to হৈ গল তোমাৰ কোনে কন্ডাক্ট কৰে it has been conducted by Spain just country বিলাক সবা হা স্লিনেক্স ইন্ডিয়া শ্রীলঙ্কা আৰু কি কয় ocean sky কাৰ হয় তোমাৰ স্পেইনৰ হয় এটা আছিল ন তোমাৰ অলপ আগত ডিসকাস কৰিছিল ব্ৰাইট ষ্টাৰ আৰু কাৰ আছিল ইজিপ্ট এন্ড ইউএস আজিৰ মাল্টিলেটাৰেল হৈ গল এটো ঠিক আছে অস্ট্রা হিন্দ বুলাটা আছিল অস্ট্রা হিন্দ নামতে আছে সোৱা অস্ট্রেলিয়া এন্ড ইন্ডিয়া ঠিক আছে অস্ট্রা হিন্দ হৈছে অস্ট্রেলিয়া এন্ড ইন্ডিয়া নেক্সট অস্ট্রা হিন্দৰ অলপ ডিটেইলস চাইলো অস্ট্রা হিন্দটো কবলে গলে এনুৱেল হয় এভৰি ইয়াৰ পাতা যায় আৰু সি ফার্স্ট এডিশন টু ইন্ডিয়াত হৈছিলে মহাজন ৰাজস্থানত হৈছিলে ফার্স্ট এডিশন টু ঠিক আছে ওকে এটো হৈ গল অস্ট্রা হিন্দ ইন্ডিয়া এন্ড অস্ট্রেলিয়া কোনকান ইজ এন নেভি এক্সারসাইজ ওকে অস্ট্রা হিন্দ তোমাৰ হৈ গল মিলিটাৰী কোনকান হৈ গল নেভি ইন্ডিয়ান নেভি আৰু ইউকে নেভি কোনকান ঠিক আছে কোনকান কাৰ হয় ইন্ডিয়ান নেভি আৰু ইউকে নেভি ঠিক আছে
প্ৰথম ষ্টাৰ্ট হৈছিলে 2004ত বাইলেটাৰেল এক্সাৰচাইজ হয় দুটা কাণ্ট্ৰিৰ মাজত ওকে ওকে ইণ্ডিয়া ইউকেৰ আৰু এক্সাৰচাইজ কি আছে গম পোৱা কোব্ৰা ৱাৰিয়ৰ ইন্দ্ৰধনুষ আৰু অজেয়া ৱাৰিয়ৰ হৈছে ইণ্ডিয়ান আৰ্মি ইন্দ্ৰধনুষ নাম দি ইন্দ্ৰধনুষ এয়াৰ এক্সাৰচাইজ এণ্ড কোব্ৰা ৱাৰিয়ৰ এইটো মিলিটাৰী এক্সাৰচাইজে হ'ব ঠিক আছে কনকান হৈছে তোমাৰ নেভি এক্সাৰচাইজ হা সি কনকান কোষ্ট আছে ন ইণ্ডিয়াৰ কনকান কোষ্ট তাৰ লগত নেভি লগত জড়িত কৰিব পাৰা তোমালোকে ওকে সমুদ্ৰ শক্তি নামতে সমুদ্ৰ শক্তি আছে নেভিয়ে হ'ব এইটো ইয়েছ কাৰ মাজত ইণ্ডিয়া এণ্ড ইণ্ডোনেছিয়া ঠিক আছে সেইটো মনত ৰাখিবা জাইমেক্স জাপান এণ্ড ইণ্ডিয়া ঠিক আছে মেৰিটাইম এক্সাৰচাইজ নেভি এক্সাৰচাইজ হয় এইটো তো এইখিনি চাবা তোমালোকে ওকে আৰু জাইমেক্সত ইণ্ডিয়াৰ পৰা কোনে পাৰ্টিচিপেট কৰিছিলে INS সহ্যাদ্ৰীয়ে পাৰ্টিচিপেট কৰিছিলে ওকে এইটো ইম্পৰ্টেণ্ট হয় লিখি লোৱাচোন এইটো প্লিজ ৰাইট দিছ ডাউন ভেৰি ইম্পৰ্টেণ্ট এনভাইৰনমেণ্টৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় এইটো হা ফাৰ্ষ্ট IUCN গ্ৰীণ ষ্টেটাছ অফ স্পিচিছ এছেছমেণ্ট ফৰ টাইগাৰ ৰিলিজ চি IUCNটো ৰেড লিষ্টে উলিয়াই IUCN ৰেড লিষ্টত কি আছে ভালনাৰেবল থ্ৰেটেণ্ড নিয়াৰ থ্ৰেটেণ্ড এনেকৈ ওলায় কিন্তু IUCNে টাইগাৰৰ কাৰণে গ্ৰীণ লিষ্ট এটা উলিয়াইছে গ্ৰীণ লিষ্ট ঠিক আছে মই কৈ দিম গ্ৰীণ লিষ্টটো কি হয় বহুত ইম্পৰ্টেণ্ট হয় প্লিজ ৰাইট দিছ ডাউন ওকে চি IUCNে দ্য ফাৰ্ষ্ট এভাৰ ষ্টেটাছ অফ স্পিচিছ এছেছমেণ্ট ফৰ টাইগাৰ পেন্থেৰা টিগ্ৰিছ ক্লাছিফাইং ইট এজ ক্ৰিটিকেলি ডিপ্লিটেড এইটো লিখা ষ্টেটাছটো কি হয় IUCN গ্ৰীণ লিষ্টে টাইগাৰৰ ষ্টেটাছটো কি দিছে ক্ৰিটিকেলি ডিপ্লিটেড দিছে ওকে এইটো ডাইৰেক্টলি আহিব পাৰে যে ষ্টেটাছটো কি হয় ক্ৰিটিকেলি ডিপ্লিটেড হয় ষ্টেটাছটো ওকে এটা বস্তু চোৱা এ ষ্টাডি what is the meaning of critically depleted meaning the species is severely reduced but has high potential for recovery reduce হৈ আছে বা recover হোৱা potential আছে ঠিক আছে গ্ৰীণ লিষ্টৰ মতে IUCN গ্ৰীণ লিষ্টৰ মতে the study estimates that with sustained efforts the global tiger population could rise to over 25,000 individuals within the next century ঠিক আছে নেক্সট সেঞ্চুৰীত গ্লোবেল টাইগাৰ পপুলেশ্যন 25,000ৰ ওপৰত যাব পাৰে একৰ্ডিং টু দিছ ষ্টাডি IUCN গ্ৰীণ লিষ্টৰ ষ্টাডিটো মতে ঠিক আছে এই নাম্বাৰটো লিখা 25,000 নাম্বাৰটো ইম্পৰ্টেণ্ট হয় একজেক্ট নাম্বাৰ সুধিব পাৰে APSCয়ে ৰাইট দিছ ডাউন একজেক্ট নাম্বাৰটো বহুত ইম্পৰ্টেণ্ট হয় হা ওকে তো ষ্টেটাছটো কি হয় ক্ৰিটিকেলি ডিপ্লিটেড IUCN গ্ৰীণ লিষ্টটো মতে ফাইন তাৰপিছত ওকে চ' মিনিংটো কি হয় ক্ৰিটিকেলি ডিপ্লিটেড সেইটো চাই ল'বা নেক্সট চোৱা গ্ৰীণ ষ্টেটাছ অফ স্পিচিছটো কি হয় 2021ত লঞ্চ কৰিছিলে এইটো লিখা IUCN গ্ৰীণ ষ্টেটাছ অফ স্পিচিছটো 2021 লঞ্চ কৰা হৈছিলে লিখা ৰাইট ইট ডাউন okay see it complements the red list by focusing on recovery progress rather than only extinction risk red list কি বুলি কয় যে হেক হৈ যাব কিন্তু গ্ৰীণ লিষ্টে এইটো কয় যে ৰিকভাৰীও হ'ব সেইকাৰণে তাৰ কালাৰটো গ্ৰীণ হয় বিকজ নেগেটিভৰ লগে লগে পজিটিভো কয় ৰেড লিষ্টে কি কয় অকল থ্ৰেটেণ্ড ভালনাৰেবল নিয়াৰ থ্ৰেটেণ্ড এক্সটিংক্ট সেইখিনি বস্তু অকল মাৰ্ক কৰে ৰেড লিষ্টে IUCNৰ বাট গ্ৰীণ লিষ্টে কি কৰে ৰিকভাৰীটো ফ'কাছ কৰে ঠিক আছে ইট প্ৰভাইডছ এ গ্ৰীণ স্ক'ৰ 0 to 100% অ'কে টাইগাৰৰ এতিয়া মানে কি কয় ষ্টেটাছটো কি হয় ক্ৰিটিকেলি ডিপ্লিটেড গ্ৰীণ ষ্টেটাছ ৰেড লিষ্টত এনডেঞ্জাৰ্ড হয় কিন্তু লিখা ৰেড লিষ্টত এনডেঞ্জাৰ্ড গ্ৰীণ লিষ্টত ক্ৰিটিকেলি ডিপ্লিটেড দুটা ডিফাৰেঞ্চ আছে কিন্তু
এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয় যিটো মই এতিয়া কৰাইছোঁ এতিয়া ওকে ৰেড লিষ্টত এনডেঞ্জাৰ্ড গ্ৰীণ লিষ্টত ক্ৰিটিকেলি ডিপ্লিটেড ঠিক আছে সেই বস্তুটো মনত ৰাখিবা বহুত ভালকৈ প্ৰজেক্ট টাইগাৰ কেতিয়া লঞ্চ কৰা হৈছিলে প্ৰজেক্ট টাইগাৰ 1970 yes next India's first dugong conservation reserve বাকিখিনি ইমান দীঘলে নহয় টপিক পটককে শেষ হ'ব ঠিক আছে India's first dugong conservation reserve what is the meaning of dugong is an animal okay Dugong Conservation Reserve Park Strait Park Bay hoise tomar India Sri Lanka majot Park Strait ot tar eta conservation reserve par kotha bhaba hoisile joa bosor news ot kyo ahisile because IUCN a reserve tok green signal disile joa bosor thik ase e ketia bhaba hoisile 2022 te bhaba hoisile reserve to kotha but joa bosor IUCN a green signal dise reserve to hekane news ot asile thik ase so it was established in 2022 by Tamil Nadu government under the Wildlife Protection Act okay kintu kotha to hoise eta dugong ki hoy have you heard of dugong agore dugong kotha pohisa na tumaluke nai poha una nai ketia dugong exist kore dekhisa dugong exist kore boli kono gome na pae tar beya lagise sage no je moi exist koru muk kono sinia na pae right so enoka dher species ase jikhine tumaluke sage এই প্ৰিপাৰেশ্যন টাইমত পঢ়িবলগীয়া হ'ব বা এতিয়া হৈছে পঢ়িবলগীয়া তো ডুগং কি হয় হোৱাট ইজ ডুগং ডুগং ইজ সৰি নেক্সট আহি গ'ল ডুগং কি হয় গম পোৱা নে ডুগং ইজ জেনেৰেলি ন'ন এজ সি কাউ সাগৰৰ গৰু বুলি কয় ডুগং গম পাইছা এণ্ড দি অনলি হাৰ্বিভাৰাছ মেমেল হয় এইটো চিৰ অ'কে লিখি লোৱা মই লিখাই দিছোঁ Dugong ki hoy likha Dugong are called sea cows Dugong are called sea cows first point second likha they are known as farmers of the sea they are known as farmers of the sea okay next they are the only herbivorous marine mammals only herbivorous marine mammals ঠিক আছে এই বস্তুটো মনত ৰাখিবা IUCN red list কি হয় green list ওলোৱা নাই red list is threatened species hoy threatened hoy status to okay aru India's Wildlife Protection Act ot schedule 1 ot pore Wildlife Protection Act ot schedule 1 ot pore he dugongor jitu classification hoy okay sea cow buli koa hoy aru only herbivorous marine mammals hoy ekhini ha he bostu bhalke monot rakhiba 2022 Park Strait or Park Bay Dugong Conservation Reserve kotha mention kora hoisile okay yes aru 70 years karone jiabo pare life span to 70 years almost like human beings hoy thik ase life span is 70 years likhi lua Dugongor life span kiman hoy 70 years e hoy thik ase likhi lua eto Next we call Maitri 2 in Eastern Antarctica. What is Maitri 2? Ekhini question ahibo pare. Maitri 2 is India's upcoming and fourth research station in Antarctica. Antarctica research station hoise India research station that is Maitri 2. ঠিক আছে scheduled to be completed in January 2029 likhi lo eto okay je Maitri 2 ketia complete hobo scheduled to be completed in January 2029 date hudibo pare APSC has a habit of asking dates
ইয়াৰ পাৰ্পাছটো কি হয় ইট লুকছ টু ৰিপ্লেচ দ্য অল্ড মাইত্ৰী ষ্টেচন 1989 যেটো ফৰ্ম হৈছিলে ঠিক আছে ইট লুকছ টু ৰিপ্লেচ দ্য অল্ড মাইত্ৰী ষ্টেচন দ্যাট ইজ 1989 যেটো আহিছিলে ঠিক আছে সেইটো বহুত ভালকে মনত ৰাখিবা প্ৰজেক্ট কোনে লিড কৰিছে নোডেল এজেন্সি নাম সুধিব পাৰে নেশ্যনেল চেণ্টাৰ ফৰ পোলাৰ এণ্ড অচিয়ানিক ৰিচাৰ্চ ইন গোৱা ঠিক আছে নেশ্যনেল চেণ্টাৰ ফৰ পোলাৰ এণ্ড অচিয়ানিক ৰিচাৰ্চ ইন গোৱা মিনিষ্ট্ৰি অফ আৰ্থ সায়েন্স এইটো অবজেক্টিভ হয় এইটো ঠিক আছে ওকে এতিয়া চোৱা ৰিচাৰ্চ ষ্টেচনছ আণ্টাৰ্কটিকাত কি আছে ইণ্ডিয়াৰ এটা হৈছে দক্ষিণ গংগোত্ৰী একদম প্ৰথম 1983 কিন্তু 1990 বৰফৰ মাজত পুট খাই বুলি নাইকিয়া হৈ গৈছিলে ফাৰ্ষ্ট ৰিচাৰ্চ ষ্টেচন দ্যাট ইজ দক্ষিণ গংগোত্ৰী ওকে 1990 খতম হৈ গৈছিলে ওকে মৈত্ৰী 1989 ইণ্ডিয়াৰ সেকেন্ড পাৰ্মানেন্ট ৰিচাৰ্চ ষ্টেচন ইন আণ্টাৰ্কটিকা কোট হৈছিলে ৰকি মাউণ্টেইনছ এটা ওএছিছ আছে ওএছিছ নামটো চাই ল'বা শিৰ মেচেৰ ওএছিছ ওকে আৰু এণ্ড ইণ্ডিয়া অলছ' ক্ৰিয়েটেড এ ফ্ৰেছ ৱাটাৰ লেক নিয়াৰ বাই মৈত্ৰী ষ্টেচনৰ ওচৰত এটা ফ্ৰেছ ৱাটাৰ লেক ক্ৰিয়েট কৰিছিলে ইণ্ডিয়া যাৰ নাম আছিলে লেক প্ৰিয়াদৰ্শিনী লিখি লোৱা মৈত্ৰী ষ্টেচনৰ ওচৰত এটা ফ্ৰেছ ৱাটাৰ লেক আছিলে ইণ্ডিয়াই ক্ৰিয়েট কৰিছিলে যাৰ নাম আছিলে লেক প্ৰিয়াদৰ্শিনী ঠিক আছে ওকে নেক্সট থাৰ্ড ৰিচাৰ্চ ষ্টেচনটোৰ নাম হৈছে ভাৰতী 2012ত আহিছিলে লিখি লোৱা ভাৰতী মিলাব দিব পাৰে দক্ষিণ গংগোত্ৰী প্ৰথম মৈত্ৰী ছেকেণ্ড ভাৰতী থাৰ্ড এণ্ড মৈত্ৰী ছেকেণ্ড হৈছে ফ'ৰ্থ ওকে চাই লোৱা ভাৰতী ৰিচাৰ্চ ষ্টেচন হৈছে থালা জৰ্ড এণ্ড কুইল্ট বে মাজত এই লেকটো চাবা হা লেকটো বৰ ভালকৈ ইম্পৰ্টেণ্ট মনত ৰাখিবা লেকটোৰ নাম কি হয় ইণ্ডিয়া লেক এটা বনাইছিলে লেক প্ৰিয়াদৰ্শিনী ওকে চাই ল'বা এইটো ভাৰতী হৈছে 3 নম্বৰ আৰু মৈত্ৰী 2 হৈছে 4 নম্বৰ ওকে $150th anniversary of the national song আমাৰ নেশ্যনেল সং কি হয় ইণ্ডিয়াৰ ইট ইজ বন্দে মাতৰম ৰাইট কোনে কম্প'জ কৰিছিলে বংকিম চন্দ্ৰ চেটাৰ্জীয়ে কম্প'জ কৰিছিলে ঠিক আছে এতিয়া চোৱা ইন দ্য ইয়াৰ 1896 যেটো কংগ্ৰেছ ছেছন আছিলে ঠিক আছে যেটো হৈছিলে ক'ত কলিকতাত তাত প্ৰথমবাৰৰ কাৰণে বন্দে মাতৰম গোৱা হৈছিলে ঠিক আছে এইটো মনত ৰাখিবা বহুত ভালকে ওকে 150 years হৈ গ'ল কম্প'জিশ্যনৰ 7th November 2025ত 150 years হৈ গৈছিলে বন্দে মাতৰম ওকে এইটো লিখি ল'বা ইম্পৰ্টেণ্ট হয় বাথুকামা ফেষ্টিভেল ৰাইট ইট ডাউন সিন্স বাহিৰৰ ষ্টেটছৰ ফেষ্টিভেলছ এণ্ড ট্ৰাইবছ APSCয়ে সোধে সেইটো কাৰণে মই কভাৰ কৰিছোঁ এইটো বেছি টপিক্স নাই বাকীখিনি বহুত শ্বৰ্ট টপিক্স হয় তো এইটো সোনকালে খতম হৈ যাব বাথুকামা ফেষ্টিভেল ক'ৰ হয় বাথুকামা ফেষ্টিভেল তেলেংগানাৰ হয় ওকে সেইটো মনত ৰাখিবা ক'ৰ হয় বাথুকামা ফেষ্টিভেলে যোৱা বছৰ দুটা গিনিছ ৱৰ্ল্ড ৰেকৰ্ড বনালে দ্য ফাৰ্ষ্ট ইজ দ্য লাৰ্জেষ্ট ফ্লোৰেল এৰেঞ্জমেণ্ট ফুল এৰেঞ্জমেণ্ট লাৰ্জেষ্ট নেক্সট হৈছে দ্য মষ্ট চিংক্ৰনাইজড ফিমেল ডান্স পাৰ্টিচিপেণ্টছ ফিমেল ডান্সাৰ্ছবিলাক একদম গ্ৰুপকে ভালকে পাৰ্টিচিপেট মানে নাচিছিলে প্ৰথম ছেকেণ্ড হৈ গ'ল দ্য লাৰ্জেষ্ট ফ্লোৰেল এৰেঞ্জমেণ্ট ঠিক আছে দুটা গিনিছ ৱৰ্ল্ড ৰেকৰ্ড বনাইছিলে বাথুকামা ফেষ্টিভেল তেলেংগানাই ওকে বাথুকামা মিনিংটো কি হয় মাদাৰ গডেছ কামিং এলাইভ ওকে বাথুকামা হৈছে মাদাৰ গডেছ কামিং এলাইভ ওকে এইখিনি মনত ৰাখিবা বাথুকামা ফেষ্টিভেলৰ বিষয়ে তেলেংগানাৰ হয় হা বাথুকামা ফেষ্টিভেল তেলেংগানা কেতিয়া ফৰ্ম হৈছে when was Telangana formed লাইভ যিসকলে চাইছা মোক জনাবা তেলেংগানা কেতিয়া ফৰ্ম কৰা হৈছিলে 2014 কাৰ পৰা কাটি ওলোৱা হৈছিলে আন্ধ্ৰ প্ৰদেশৰ পৰা কাটি ওলোৱা হৈছিলে ৰাইট বৰ্তমান কেপিটেল কি হয় তেলেংগানাৰ হায়দৰাবাদ ঠিক আছে ইয়েছ আচ্ছা
বাথুকামা ফেষ্টিভেলক কোনজনী দেৱীক প্ৰাৰ্থনা কৰা হয় গডেছ গৌৰী সেইটো মনত ৰাখিবা লিখি লোৱা গডেছ গৌৰী ইজ worshiped okay goddess Gauri is worshipped okay an industrial park over Dora Bill was proposed okay so ইয়াৰ কাৰণে অকল তোমালোকে জানিব লাগে যে Dora Bill কি হয় Dora Bill ক'ত আছে Dora Bill is in Kamrup district bill যদি ম্যাচ কৰিব আহে match the following on bill তো Dora Bill ক'ত আছে Kamrup district আছে ঠিক আছে it connects the Kulsi river কি হয় গম পোৱা গেঞ্জেটিক ডলফিনৰ ঘৰ হয় কুলসি ৰিভাৰ আমাৰ অসমৰ য'ত যোৱা বছৰ নাই যোৱাতকে যোৱা বছৰ কি হৈছিলে জিঅ' ট্যাগিং হৈছিল গেঞ্জেটিক ডলফিনৰ জিঅ' ট্যাগিং হৈছিলে কুলসি ৰিভাৰত আই থিংক 1-1.5 বছৰ মানৰ আগত গম পাইছা তো হেতু কাৰণে কুলসি ৰিভাৰ ইম্পৰ্টেন্ট হয় আৰু ডৰা বিলে কুলসি ৰিভাৰ লগত কানেক্ট কৰে ওকে আৰু চোৱা ইট ইজ হোম টু দ্য গ্ৰেটাৰ এডজুটেন্ট ষ্টক হাৰগিলাও থাকে ইয়াত এণ্ড ভেৰিয়াছ ৱাটাৰ বাৰ্ডছো থাকে আৰু বাৰ্ড হটস্পট হয় হা কুলসি ডৰা বিল ইজ এ বাৰ্ড হটস্পট ঠিক আছে ট্ৰাইবেল ভিলেজ ভিজন সো ট্ৰাইবেল ভিলেজ ভিজনৰ যেটো এটো হয় ইয়াৰ যেটো এম হয় ন এই এমখিনি আমি প্ৰিলিমছত নালাগে আমাৰ কাৰণে এখিনি মই জাস্ট দিছো পঢ়িবলৈ তোমালোকক বাট প্ৰিলিমছত কি লাগিব গম পোৱা প্ৰিলিমছৰ কাৰণে লাগিব যে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে জনজাতীয় গৌৰৱ বৰ্ষ কোনখন ইয়াৰক ডিক্লেয়াৰ কৰিছে 15th November 2024 to 15th November 2025 ক ডিক্লেয়াৰ কৰিছিলে why 15th November কাৰ লগত জড়িত হৈ আছে 15th November গম পোৱা নে কোনজন ট্ৰাইবেল লিডাৰ লগত জড়িত হৈ আছে কাৰ লগত হয় তেওঁৰ বিষয়ে আমি শুনিছো এসবে কি আছিলে তেওঁৰ নাম yes বিৰছা মুণ্ডা ঠিক আছে বিৰছা মুণ্ডা লগত জড়িত হৈ আছে বিৰছা মুণ্ডা লগত জড়িত হৈ আছে ঠিক আছে লিখি লবা এটো ওকে জনজাতীয় গৌৰৱ বৰ্ষ বিৰছা মুণ্ডা লগত জড়িত হৈ আছে ওকে লিখি লোৱা next topic to হৈ গল 15th vice president of India who is the 15th vice president of India it is CP Radhakrishnan right article 63 likha article 63 provides for the vice president of India article is 63 তো যদি আৰ্টিকলত মেনশন কৰা আছে দ্যাট মিন্স the office of the vice president is a constitutional body fine okay next vice president or role কি হয় গম পোৱা নে apart from being the vice president of India তেওঁ আৰু এটা অফিসত বহিব লগিয়া হয় yes ৰাজ্য সভাৰ ex officio chairman হয় he is the ex officio chairman of ৰাজ্য সভা ঠিক আছে তেওঁ ইলেকশনটো কেনেকৈ হয় আমি ভোট দিও নি গৈ মিলি ইলেক্টৰেল কলেজ এটা ফৰ্ম কৰা হয় ইলেক্টৰেল কলেজ কিন্তু ভাইস প্ৰেসিডেন্টৰ ইলেক্টৰেল কলেজ আৰু প্ৰেসিডেন্টৰ ইলেক্টৰেল কলেজৰ মাজত ডিফাৰেন্স আছে ঠিক আছে হেতু ইন্ডিয়ান পলিটিক্স আমি ডিসকাস কৰিছো গম পাইছা okay from article 63 till article 71 talks about the vice president of India gom paisa ne it talks about the vice president of India okay who was the first vice president of India prothom vice president কোন আছিল হেতু মই নকওঁ হেতু মান হৰু থাকতে পঢ়ায় আমাক জিকে হেতু কিন্তু মই নকওঁ হেতু নেক্সট অৰুণোদয় 3.0 এটো অসম বেস নিউজ হয় এটো অৰুণোদয় 3.0 বা অৰুণোদয় স্কিমক বাজেটত কি বুলি মেনশন কৰা আছে গম পোৱা ফৰমোস্ট বিড এটো লিখি লোৱা অৰুণোদয় কি বুলি মেনশন কৰা আছে ইট ইজ মেনশনড এজ ফৰমোস্ট বিড ইন দা বাজেট ঠিক আছে among the অষ্টাদশ মুকুটৰ উন্নয়নী মালা অষ্টাদশ মুকুটৰ উন্নয়নী মালা ইজ দা ইউ ক্যান সে এ থিম টাইপ অসম বাজেটৰ থিম টাইপৰ হয় এটো ঠিক আছে 18 চ্যাপ্টার্স লৈ এটো অসম বাজেট বনোৱা হয় ঠিক আছে
স্কিমৰ অবজেক্টিভ কি হয় পভাৰ্টি এলিভেশ্যন উইমেন এম্পাৱাৰমেণ্ট ছ'চিঅ' ইকনমিক ইনক্লুজন ঠিক আছে रुपीस 1250 पर मंथ অৰুণোদয় ঠিক আছে ডিবিটি ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰলৈ গুচি যায় বেনিফিট ষ্ট্ৰাকচাৰটো কেনেকুৱা হয় চোৱা 400 মেডিচিনছ কাৰণে 200 পালচেছ কাৰণে 80 रुपीस চেনি কাৰণে 150 fruits and vegetables 150 essential needs 170 কোভিড or health related support 250 হৈছে electricity subsidy ঠিক আছে eligibility must be a beneficiary under National Food Security Act must be next definitions of household income as per as National Food Security Act কাক কাক include কৰিব ইয়াত অৰুণোদয়ত widow or unmarried women above 45 years transgender person with disability old or infirm women household with disabled or elderly earning member household with serious diseases যেনেকৈ HIV thalassemia leukemia যেনেকৈ সিৰিয়াছ ডিজিজ থকা মানুহখিনিক কভাৰ কৰিব দেন অন্ত্যোদয় অন্ন যোজনা বেনিফিচিয়াৰীও কভাৰ হ'ব ইয়াত মানে চেণ্ট্ৰেল গভৰ্ণমেণ্ট লগতো লিংক কৰা আছে ফাইন কাক কাক এক্সক্লুড কৰিব MP MLA ৰাইট PRI মেম্বাৰ্ছ আৰু কোন এক্সক্লুড হ'ব ডক্টৰ ইঞ্জিনিয়াৰ CA লয়াৰ বেংক অফিচিয়েল কোনো নাপায় অৰুণোদয় দৰকাৰ নাই ন ৰাইট টিচাৰ্ছ অল লেভেলছ টিচাৰ্ছ কোনো অৰুণোদয় নাপায় গভৰ্ণমেণ্ট এমপ্লয়িজ পেঞ্চনিয়াৰ্ছ কোনো নাপায় ইনকাম টেক্স পেয়াৰ যোন ইনকাম টেক্স পে কৰে আকৌ অৰুণোদয় কিয় লাগে ৰাইট তাৰপিছত লাৰ্জ লেণ্ড হোল্ডাৰ্ছ যাৰ এগাল প্ৰপাৰ্টি আছে অৰুণোদয়ো লাগে কিহৰ কাৰণে ঠিক আছে নেক্সট অ'নাৰ্ছ অফ 4-wheeler ভেহিকেলছ যদি গাড়ী আছে অৰুণোদয় নাপায় গম পাইছা যদি অৰুণোদয় লাগে গাড়ী বিক্ৰী কৰি দিয়া ঠিক আছে বেনিফিচিয়াৰিজ অফ অৰুণোদয় প্লাছ অৰ চিমিলাৰ স্কিমছ য়েছ এইখিনি হৈ গ'ল অৰুণোদয় 3 শ্বেপ অফ ম'মো এটা মুভি আছিলে যেটো এৱাৰ্ড পাইছিলে বহুত বেছি ইম্পৰ্টেণ্ট নহয় বাট আই থট দ্যাট আই উইল কভাৰ ইট হিয়াৰ অ'কে শ্বেপ অফ ম'মো সেইটো আমাৰ আণ্ডাৰ প্ৰডাকশ্যন বাট আজি নট ওলাই গ'ল নেপালী লেংগুৱেজ ফিচাৰ ফিল্ম ডাইৰেক্টেড বাই ত্ৰিবেণী ৰায় ফ্ৰম ৰাণীপুৰ ছিকিম অ'কে তো ইম্পৰ্টেণ্ট কিয় আছিলে বিকজ 2025 কানছ ফিল্ম ফেষ্টিভেলত মানে select হৈছিলে 5 Asian works in progress for the prestigious HAF goes to Cannes program at 2025 Cannes Film Festival হেতু কাৰণ নিউজত আছিলে বাস ইমানে ওকে শেপ অফ মোমো তো জাস্ট নামটো চালে বা ত্ৰিবেণী ৰায়ে ডাইৰেক্ট কৰিছিলে ওকে গোপীনাথ বৰদলৈ এৱাৰ্ড যোৱা বছৰ বনোৱা হৈছে এৱাৰ্ডটো দ্য গোপীনাথ বৰদলৈ এৱাৰ্ড was constituted last year in 2025 by B বৰুৱা হস্পিটেল লিখি লোৱা ইম্পৰ্টেণ্ট হয় এৱাৰ্ড আহিব পাৰে হস্পিটেল নাম আহিব পাৰে ওকে দ্য গোপীনাথ বৰদলৈ এৱাৰ্ড 2025 was instituted by the B বৰুৱা কলেজ okay in the memory of the first principal and Assam's first chief minister Bharat Ratna লোকপ্ৰিয় গোপীনাথ বৰদলৈ poetic ramblings just শেষ হ'বলৈ হৈছে 37 38 39 40 38 39 40 তিনটা টপিক বাকি আছে after 3 topics আমি শেষ কৰি দিম ওকে ওকে প্ৰথম ৰিচিপিয়েণ্ট প্ৰথম কাক দিলে যোৱা বছৰ গোপীনাথ বৰদলৈ এৱাৰ্ড কাক দিয়া হৈছে was conferred upon পদ্মশ্ৰী প্ৰফুল্ল গোবিন্দ বৰুৱা লিখি লোৱা প্ৰফুল্ল PG বৰুৱাক দিয়া হৈছে যোৱা বছৰ প্ৰফুল্ল গোবিন্দ বৰুৱাক দিয়া হৈছে যোৱা বছৰ ঠিক আছে তেওঁ জাৰ্নালিষ্ট আছিলে হি ৱাজ আ জাৰ্নালিষ্ট ওকে এই বস্তুটো মনত ৰাখিবা হি ৱাজ আ জাৰ্নালিষ্ট ওকে প্ৰফুল্ল গোবিন্দ বৰুৱাক দিয়া হৈছিলে গোপীনাথ বৰদলৈ এৱাৰ্ড যোৱা বছৰ ওকে গোপীনাথ বৰদলৈ was the first CM of Assam from 1946 till 1950 তেওঁ ঢুকাইছে কেতিয়া 5 আগষ্টত ঢুকাইছে তেওঁৰ ডেথ এনিভাৰ্চাৰীটো লোক কল্যাণ দিৱস হিচাপে পালন কৰা হয় তেওঁৰ সময়ত গুৱাহাটী ইউনিভাৰ্চিটি আসাম মেডিকেল কলেজ নিচিনা ইনষ্টিটিউশ্যনছ ফৰ্ম হৈছিলে ঠিক আছে এইটো লিখি ল'বা এৱাৰ্ডত কি পায় এইটো বহুত ইম্পৰ্টেণ্ট হয় ফুলাম গামোচা দিয়া হয় এৰী চাদৰ দিয়া হয় শৰাই দিয়া হয় বুকে অফ ফ্লাৱাৰ্ছ দিয়া হয় চাইটেশ্যন দিয়া হয় ঠিক আছে কি বস্তু দিয়া হয় এইটো মনত ৰাখিবা
ফুলাম গামোচা এৰী চাদৰ হৰাই বুকে অফ ফ্লাৱাৰ্ছ এণ্ড চাইটেশ্যন এই গোটেইখিনি দি দিব পাৰে বিকজ আগতে দিছে APSC গম পাইছা গামোচা এৰী চাদৰ হৰাই বুকে অফ ফ্লাৱাৰ্ছ এইখিনি দিয়া হয় ওকে $146 bird species in Kaziranga survey. जो बছৰটা survey হৈছিলে কাজিৰঙ্গাত তাত 146 bird species discover কৰা হৈছিলে including the swamp grass babbler and Pallas fish eagle. Okay? তো এটো just চাই লবা যে and 1919 individual birds were recorded in the Kati Bihu bird count 2025. তো Kati Bihu bird countত কেটা species record কৰা হৈছিলে দিব পাৰে এটো ঠিক আছে আৰু দুটা স্পিচিছৰ নাম দিব পাৰে swamp grass babbler and Pallas fish eagle. Okay? Hetu sai loba. Uma Chetri. Uma Chetri বিষয়ে আমি সকলোৱে গম পাওঁ ৰাইট Uma Chetri তেওঁ কি হয় মানে কৰপৰা হয় তেওঁ she belongs to Bokakhat Kandulimari village. Okay? Mainly কিহৰ লগত জড়িত হৈ আছে তেওঁ ক্ৰিকেটৰ কি হয় উইকেট কিপাৰ হেতু চাবা কি কৰে তেওঁ উইকেট কিপিং কৰে তেওঁ ঠিক আছে she won gold at 2023 Asian Games and a World Cup title okay আৰু আমাৰ লাষ্ট টপিকটো হৈ গল Sane Takaichi elected as Japan's first female PM তো নামটো চাই লবা Sane Takaichi okay so মনত কেনেকৈ থবা জাপানত কি আছে টাকাশিস ক্যাসেল আছে জাপানত তেনেকৈ মনত থব পাৰা ঠিক আছে Sane Takaichi is Japan's first female PM তো ইয়াৰ লগত মই ভাবিলো ষ্টেটিক বস্তু কি আহিব পাৰে ইন্ডিয়া জাপানৰ কনস্টিটিউশন কম্পাৰিজন আহিব পাৰে তো দুইটা ৰিটেন কনস্টিটিউশনস হয় দুইটাই পাৰ্লিয়ামেন্টাৰী ডেমোক্ৰেসি হয় দ্যাট ইজ দুইটাৰে পিএমস আছে প্ৰেসিডেন্টস নাই অসমতো সৰি ইন্ডিয়াটো পিএম জাপানতো পিএম বাই কেমেৰেল হয় দুইটাই জাপানতো কি আছে নেশনাল ডায়েট নেশনাল সি জাপানৰ পাৰ্লিয়ামেন্টক কি বুলি কয় ডায়েট বুলি কয় নেশনাল ডায়েট ওকে হাউস অফ ৰিপ্ৰেজেন্টেটিভস আমাৰ ইন্ডিয়াত লোকসভা হাউস অফ কাউন্সিলৰ্স আমাৰ ইন্ডিয়াত ৰাজ্যসভা ইন্ডিয়াত দুইটাকে পাৰ্লিয়ামেন্ট বুলি কয় তাত ডায়েট বুলি কয় ঠিক আছে ফান্ডামেন্টাল ৰাইটস জাপানত চ্যাপ্টাৰ 3 আমাৰ ইন্ডিয়াত পাৰ্ট 3 ঠিক আছে এইখিনি সিমিলাৰিটি হৈ গল ইন্ডিয়া আৰু জাপানৰ কনস্টিটিউশনস বিলাকৰ হৈ যাব সো এইখিনি আছিল আমাৰ ৰিভাইন সিৰিজৰ কমপ্লিট আগষ্ট সেপ্টেম্বৰ অক্টোবৰৰ 3 মাহৰ ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্স 40 টপিকস ঠিক আছে যি সকলে এই পিডিএফটো বিচাৰা টেলিগ্ৰামত এই পিডিএফটো মই আপলোড কৰি দিম ইউ গাইজ ক্যান গেট দিস পিডিএফ ফ্ৰম টেলিগ্ৰাম আমাৰ টেলিগ্ৰাম চেনেলটো ফলো কৰিব ঠিক আছে ষ্টে টিউনড উইথ ইম্প্যাক্ট কেৰিয়াৰ টিউটৰিয়েলস নেক্সট উইক আমি আৰু 3 মাহৰ দ্যাট ইজ নৱেম্বৰ ডিসেম্বৰ এণ্ড 2026 জানুৱাৰী 3 মাহৰ কাৰেন্ট এফেয়াৰ্সৰ ৰিভাইন সিৰিজ আনিম সো আশা কৰোঁ সকলোৱে বহুত ভালকৈ পঢ়িব আপকামিং প্ৰিলিমছৰ কাৰণে সি ইউ গাইজ ইন দ্য নেক্সট ভিডিঅ' বাই বাই